It is a panic attack. It will pass. Hetu loi bhoy khabole nalage. Parents e bhabisil boyfriend hoa mane beya hobo porahunat. Hetu bhul dharona. Agor dino manhubor hoyto bhabisil teneke. He was a very positive factor tai life ot aru dekhibo eta porahuna tai bhal hobo. Aru moi koa kotha to hosa. Deuta ei kotha to kyo mok kole mor mon son beya lagi gol. He gyan, he buja shokti tu laheke boyokh loi dangor hoy. Karon to hol amar brain development to. তেনেকুৱা সময়ত যে ক্লোজ ফেক্টৰছবিলাক বা ক্লোজ ৰিলেশ্যনছবিলাকৰ পৰা আপুনি যেতিয়া নেগেটিভিটি পায় সেই টক্সিক ট্ৰেইটটোত আমি কেনেকৈ টেকেল কৰিব পাৰোঁ? এফেকশ্যন আছিলে মৰম, আকৌ আমি মৰমলৈ ঘূৰি আহিছোঁ। মৰমটো অতি স্বাভাৱিক। আমি এই তিনিটা বস্তু চব হিউমেন বিয়িংছে বিচাৰে। কিন্তু মোৰ সেই বস্তুটোতে ফেচিনেটিং লাগিল যে আমি যিখিনি সময় জীয়াই থাকোঁ সেইখিনি সময়ত বহুত টাইম আমি বস্তু কিছুমানক আণ্ডাৰভেলিউ কৰোঁ, হয়তো বহুত গ্ৰাণ্টেড লৈ লওঁ। গৈ থৈ শেষত গৈ আকৌ আপুনি সেই যেনেকৈ আহিছিল তেনেকৈ গুচি যাব। চ' লাইফৰ যদি আমি খুব ডেপ্থত ভাবি চাওঁ বস্তুটো, আমাৰ গোটেই লাইফ চাইকেলটোৱে আচলতে আমাক এটা ৱে বুজাই দিয়ে যে তই এনেকৈ থাকিব লাগে বা তই তেনেকৈ থাকিব লাগে। নমস্কাৰ, পডকাষ্টৰ এটা নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আমাৰ মাজত আছে লয়া আগৰৱাল, প্ৰখ্যাত চাইক'লজিষ্ট। তেওঁৰ লগত যোৱাবাৰ যেতিয়া আমি মেণ্টেল হেল্থৰ কথা পাতিছিলোঁ আমি জাষ্ট ছাৰ্ফেচটো টাচ কৰিছিলোঁ। এইবাৰ আৰু অলপ ডেপ্থত গৈ এনজাইটি হওক, ডিপ্ৰেশ্যন হওক বা যি ধৰণৰ মেণ্টেল হেল্থ ইছ্যুজ আমি ফেচ কৰিব পাৰোঁ তাৰে এস্কেপ বা তাৰে চলিউশ্যন, তাৰে সমাধান কি হ'ব পাৰে এই পডকাষ্টত বিচাৰিবলৈ চেষ্টা কৰিছোঁ। বহুতৰ মনৰ কথাও বাহিৰলৈ আহে। কমেণ্ট কৰি জনাব, আমি চাম, আমি তাৰ লগত কথা পাতিম। কাৰণ কমিউনিকেশ্যন বঢ়ালে মেণ্টেল হেল্থৰ নিচিনা ইছ্যুজ আমি কমাব পাৰোঁ। এই পডকাষ্টৰ এপিছ'ডটো শেষলৈ চাব। Ma'am, welcome to the podcast again. Thank you again. কি খবৰ মেম? ভালে আছোঁ, বহুত ধন্যবাদ। আকৌ মাতিলা। এইবাৰ আশা কৰিছোঁ যে মানে যোৱাবাৰতকৈ এইবাৰ আৰু ভাল হ'ব। এতিয়া মোৰ এনেকুৱা হৈছে আজি যেন ছেকেণ্ড ছেশ্যনটোত আহিছোঁ মোৰ থেৰাপিৰ, তেনেকুৱা এটা ফিল হৈছে। কাৰণ খুব কম সময়ৰ ভিতৰত আপোনাৰ এবাৰ লগ পালোঁ আৰু মোৰ নিজৰ বিৰাট ভাল লাগিছে আপোনাক ইয়াৰ মাজত পাই। কাৰণ মানুহে বা আমাৰ অডিয়েঞ্চে ডিমাণ্ড কৰিছিল যে আমি মেণ্টেল হেল্থৰ কথা আকৌ পাতোঁ, ভালকৈ আমি ডিছকাছ কৰোঁ টপিকছবিলাক। চ' কি চেঞ্জ হৈছে আপোনাক যদি মই সোধোঁ প্ৰথম প্ৰশ্নটো, যে সেই পডকাষ্টটোৰ পিছত কি চেঞ্জ হৈছে আপোনাৰ কাৰণে? বহুতে চেঞ্জ দেখিছোঁ জানা। ফাৰ্ষ্ট অফ অল আন্তৰিক ধন্যবাদ মই ক'ব বিচাৰোঁ। ইমানেই মানুহে আগবাঢ়ি আহিছে, ইমানেই কমেণ্টছবোৰ মানে ইমান ধুনীয়া ধুনীয়া। মই মানে প্ৰত্যেকটো কমেণ্টক পঢ়িছোঁ ভালকৈ। অবভিয়াছলি মই উত্তৰ দিয়া নাই, কিন্তু মই তোমাৰ এই পডকাষ্টৰ যোগেদি ক'ব বিচাৰোঁ বহুত আন্তৰিক ধন্যবাদ চবকে কৈছোঁ। আই মিন আই ৰিয়েলি ফেল্ট অ'ভাৰৱেলমড এণ্ড মোৰ ইনস্পায়াৰ্ড বিকজ পাৰ্চনেলি মই ফিল কৰিছোঁ যে মই যোনটো লাইনত আছোঁ, দিছ ইজ মাই লাইফ, দিছ ইজ হাউ ইট ইজ। এণ্ড বেলেগক তাৰ মাজত যদি উৎসাহ দিব পাৰিছোঁ, যিটো আমি দেখিছোঁ ৰিছপন্সটো পায়, ইট ইজ এ ভেৰি পজিটিভ থিং। চ' আই এম ছ' হেপী সঁচাই। আৰু পাৰ্টিকুলাৰলি এপিছ'ডটোৰ পাছত মোৰ তাতে বহুত মেছেজেছ আহি আছিল, ফোন কলছো আহিছিল যে আপোনাক কেনেকৈ কানেক্ট কৰিব পাৰে আপোনাৰ লগত বা এপইণ্টমেণ্টছ লোৱা প্ৰচিডিঅ'ৰটো কি। চ' মই প্ৰথমতে আৰম্ভ কৰাৰ আগত আপোনাক সুধি ল'ব খুজিছোঁ যে যদি কোনোবাই আপোনাৰ লগত কানেক্ট কৰিব খোজে কেনেকৈ তেওঁলোকে কৰিব পাৰিব? আচলতে এতিয়া বৰ্তমান মই ট্ৰেনজিশ্যন এটা কৰি আছোঁ, নতুন চেণ্টাৰলৈ আহি আছোঁ। সেইকাৰণে যোনে যোনে ফোন কৰিছে হয়তো ফোনটো এতিয়া বন্ধ হৈ আছে। আজিকালিতে খোলা হ'ব। মই নতুন চেণ্টাৰত মই শ্বিফ্ট কৰিম, চানমাৰীত হ'ব। ইউ কেন চেণ্টাৰ ইজ দ্য নেম অফ মাই কোম্পানী। ইউ কেন চেণ্টাৰ টাইপ মাৰি দিলে, UCAN চেণ্টাৰ টাইপ মাৰি দিলে তাতে মোৰ নম্বৰ, অফিচৰ নম্বৰটো তাতে ওলাব। আৰু তাতে ডাইৰেক্টলি ফোন কৰি এপইণ্টমেণ্ট এটা বুক কৰি ল'লে তেনেকৈ এপইণ্টমেণ্টৰ মতে আহে চবেই। মই বেছিকৈ এপইণ্টমেণ্টটো নলওঁ দিনে, যাতে চবেই সময় পায়, সময় মই দিব পাৰোঁ। সেইকাৰণে তেনেকৈ কৰিলে হৈ যাব। ঠিক আছে, আমি ডেছক্ৰিপশ্যনত কিবা লিংক বা নাম্বাৰছ দি দিম যোনটো দি তেওঁলোকে ৰিডাইৰেক্ট কৰিব পাৰিব। আৰু যোন যায় যাতে আমি অলপ কমিশ্যন দিম দিয়া। বাকী মেম আজি আকৌ প্ৰব্লেমছ বহুত আছে, আজি চলিউশ্যনটো আকৌ বিচাৰিম। কাৰণ যোৱাবাৰ আচলতে মই নিজে বিৰাট বহুত ৱেইট ফিল কৰিলোঁ যে মোৰ কাৰণে বিৰাট এটা হেল্প হ'ল। কাৰণ মই যোনখিনি কথা পাতিবলৈ চেষ্টা কৰি আছিলোঁ হয়তো চেষ্টা কৰি পাতিব পৰা নাছিলোঁ, বাট যোৱাবাৰৰ এপিছ'ডটোত আপোনাৰ লগত কথা পতাৰ পিছত বহুখিনি ৰিলিফ পালোঁ যে য়েছ
এনেকুৱা প্ৰব্লেমছ অকল মোৰ নহয়, বহুতৰ লগত হয়, বহুতৰ মাজত এনেকুৱা সমস্যা আছে যাৰ সমাধান হয়তো তেওঁলোকে বিচাৰি পোৱা নাই। মই প্ৰথম যদি আজিৰ প্ৰশ্নটো সোধোঁ যে ছেল্ফ বিলিভ, ছেল্ফ মটিভেশ্যন প্ৰত্যেকজনে কয় যে আত্মবিশ্বাসী আমি হ'ব লাগে, কিন্তু যদিও আমি সেই বস্তুটো এগ্ৰী কৰোঁ যে আমি হয় আত্মবিশ্বাসী হ'ব চেষ্টা কৰি আছোঁ, আমি হ'ব নোৱাৰোঁ। বহুত সময়ত এনেকুৱা ফিল হয় যে নিজকে লৈ আণ্ডাৰভেলিউড নেকি, ছেল্ফ কনফিডেঞ্চ নাথাকে। তাৰে মেইন ৰিজনটো কি হয় যে আমি আত্মবিশ্বাসী নহয়, আৰু কি ধৰণে আমি আচলতে সেই বস্তুটো বুষ্ট আপ কৰিব পাৰোঁ, নিজৰ মাজত আত্মবিশ্বাসটো জগাব পাৰোঁ? বহুত কাৰণত আত্মবিশ্বাসটো কমি আহে মানুহৰ। বা ল'ৰা ছোৱালী যেতিয়া জন্ম পায় তেতিয়া আত্মবিশ্বাসটো আমাৰ থাকেই, এইটো ভগৱানে দিয়া বস্তু বুলি ক'ব পাৰি। কিন্তু পৰিৱেশ, মানুহৰ লগত আলোচনা, এনভাইৰনমেণ্ট, এইবোৰ বস্তুৰ লগত জড়িত হ'লে তেতিয়া কি হয়, কিছুমান ক্ষেত্ৰত এইবোৰ কমি আহে। কিন্তু কোনোৱে মানে ল' কনফিডেঞ্চ হৈ জন্ম নাপায়। চ' ইটছ দ্য এনভাইৰনমেণ্ট যিটো বস্তুৱে মানুহক হেৰি কৰি পেলায়। চ' ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বা আমাৰ ক্ষেত্ৰত বা তোমাৰ ক্ষেত্ৰত এইবোৰ খুব সহজে কেতিয়াবা মানুহক ডাউন কৰি দিব পাৰে, স্বাভাৱিক। কিন্তু সেইটো নকৰিবৰ কাৰণে তুমি যিহেতু ডাউন ফিল কৰিব নালাগে, সেই আমি কি কৰিব পাৰোঁ? হোৱাট ইজ দ্য এণ্টিড'ট ৰিকুৱায়াৰ্ড ফৰ নট ফিলিং ডাউন? চ' এটা কথা ঠিক, কোনোবাই যদি সদায় কৈ থাকে তোমাক যে তুমি দেখিবলৈ ইমান বেয়া হৈছে, কিয় এনেকুৱা নেগেটিভ যদি ইম্পেক্ট এটা হৈ থাকে, তুমি মন কৰিবা এটা শিলগুটিও এটা আল্টিমেটলি ভাঙি পৰে। A rock also becomes weathered, হয় নে নহয়? চ' আমিও যিমানে আমি ষ্ট্ৰং হওঁ, আমি নেগেটিভিটিৰ মাজত এটা সময়ত আমিও কিন্তু ভাঙি পৰিম। চ' দ্য ফাৰ্ষ্ট থিং ইজ নেগেটিভ ইনফ্লুৱেঞ্চেছৰ পৰা আঁতৰি থকাটো খুব জৰুৰী। সেইটো সদায় চাবা, তোমাৰ বন্ধু বান্ধৱৰ মাজত কোনোবা এজনে সদায় নেগেটিভ নেকি, খুব বেয়াকৈ তোমাক কয়, হিংসা হয়তো কৰে, সেইবোৰ মানুহৰ পৰা অলপ আঁতৰি থাকিবা। আৰু সেইটো বস্তু মানে মন কৰিবা, আঁতৰি থাকিবা। আঁতৰি যদিও থাকিব নোৱাৰা, জানিবা যে এই মানুহজনে মোৰ কাৰণে হেল্থি নহয়, টক্সিক হয়। সেইটো পৰিৱেশৰ পৰা আঁতৰি থাকিবা। আৰু নিজক লৈ পেলাই আই থিংক নিজকে সদায় উৎসাহ দিবা। উই কল ইট ছেল্ফ টক। তাৰমানে নেগেটিভ কথা এটা পজিটিভ কৰি দিয়া। অবভিয়াছলি আমি জানো হাফ ফুল হাফ এমটি কনচেপ্টটো আমি চবেই জানো, কিন্তু সেই কনচেপ্টটো আচলতে খুব ইম্পৰ্টেণ্ট। তোমাৰ থিংকিংটোৱে তুমি যদি পজিটিভ কৰি দিব পাৰা, আৰু তুমি এইটো বস্তু যদি বাই হেবিট কৰি দিব পাৰা, তেতিয়া মানে কোনো বস্তু এটাই নেগেটিভ নেদেখিবা। চব বস্তুতে আচলতে পজিটিভ এটা চিলভাৰ লাইনিং থাকে, কিন্তু হয়তো কিছুমান মানুহে নেদেখে বা বেলেগ মানুহে অভাৰটাৰ্ণ কৰি পেলায়। সেইটো কাৰণে আমি হয়তো সেই পজিটিভটো আমি কেতিয়াবা নেদেখোঁ, এন্ধাৰত থাকোঁ। সেয়াই হাফ ফুল হাফ এমটি কনচেপ্টটোৱে আচলতে এটা বহুত ডাঙৰ এক্সাম্পল হৈ যাব। আমি জীৱনটোক চোৱা, সাধাৰণতে এনেকুৱা হয় যে আজিৰ সময়ত যোনটো পৰিৱেশত আমি ডাঙৰ হওঁ, যোনটো এটা ডেষ্টিনেশ্যন নাথাকা ৰেচত আমি দৌৰি আছোঁ, নাজানো কেতিয়া ক'ত বস্তুটোৰ আমাৰ মেইন ডেষ্টিনিটো কি হয়, কেতিয়া ৰেচখন শেষ হ'ব। সেই কম্পিটিশ্যনৰ সময়ত আমি সদায় এনেকুৱা এটা মোমেণ্টত থাকোঁ ন যে এইজনতকৈ হয়তো বেটাৰ কৰিব লাগে, কাৰণ ঘৰতো সেই পৰিৱেশতে আমি ডাঙৰ হওঁ। তোৰ লগৰটোৱে দেখোন তোতকৈ বেছি মাৰ্ক পালে, তই কিয় কম পালি? দুটাইতো সমানে পঢ়িছ, ছেইম টিউশ্যনো লৈছ, তই কিয় কম মাৰ্কছ পাই আছ? সাধাৰণতে সেইটো এটা খুব কমন ছিটুৱেশ্যন এটা হয় এটা ঘৰত। সেনেকুৱা এটা সময়ত নিজকে ছেল্ফ বিলিভ দিয়াটো টান হৈ যায়, যেতিয়া প্ৰাইমেৰিলি পেৰেণ্টছে এটা ফেক্টৰ হৈ যায় সেই নেগেটিভিটিটো ইম্প'জ কৰা। সেইটো বস্তুটো আমি কেতিয়াও নেগলেক্ট কৰিব নোৱাৰোঁ যে পেৰেণ্টছৰ পৰা আমি হয়তো দূৰ থাকিব পাৰিম, ফ্ৰেণ্ডছক বাৰু আমি অলপ ডিষ্টেঞ্চ মেইনটেইন কৰিব পাৰোঁ, বাট পেৰেণ্টছৰ লগত সেইটো সম্ভৱ নহয়। তেনেকুৱা সময়ত যে ক্ল'জ ফেক্টৰ্ছবিলাক বা ক্ল'জ ৰিলেশ্যনছবিলাকৰ পৰা আপুনি যেতিয়া নেগেটিভিটি পায়, সেই টক্সিক ট্ৰেটটোত আমি কেনেকৈ টেকেল কৰিব পাৰোঁ? ল'ৰা ছোৱালী যেতিয়া সৰু থাকে, আমাৰ কাৰণে আমাৰ মা দেউতাই চব, আমাৰ সংসাৰ হ'ল আমাৰ মা দেউতা। আমি সেই সময়ত নাভাবোঁ যে মায়ে ভুল কৰিছে বা দেউতাই ভুল কৰিছে বা যিটো কৈছে তেওঁলোকে আমাক ইম্পেক্ট নেগেটিভলি কৰিছে, সেই ভাৱটো আমাৰ নাহে। চ' আমি সৰুৰ পৰা আমি সেই ইনফ্লুৱেঞ্চ লৈ পেলাই আমি ডাঙৰ হৈ আহোঁ। আমি কেতিয়াও নাভাবোঁ যে মাহঁতে ভুল কৰিছে, আৰু সেইটো ভাবা উচিতো নহয়, কাৰণ আমাৰ লাইফ ইজ আৰ পেৰেণ্টছ। কিন্তু আমি যেতিয়া লাহেকৈ ডাঙৰ হৈ আহোঁ, আমি তেতিয়া অলপ গম পাওঁ যে
মায়ে দেখোন এই কথাটো বৰ বেয়াকৈ ক'লে দেখোন, দেউতাই এই কথাটো কিয় মোক ক'লে, মোৰ মন চন বেয়া লাগি গ'ল। সেই জ্ঞান, সেই বুজা শক্তিটো লাহেকৈ বয়স লৈ ডাঙৰ হয়। কাৰণটো হ'ল আমাৰ ব্ৰেইন ডেভেলপমেণ্টটো। ব্ৰেইন ডেভেলপমেণ্ট যিটো আমি কগনিটিভ ডেভেলপমেণ্টৰ বিষয়ে কওঁ, সেইটো আচলতে 25 ইয়াৰ্ছলৈকে হৈয়ে থাকে। এণ্ড দ্য ব্ৰেইন ডেভেলপছ ফ্ৰম দ্য বেক টু দ্য ফ্ৰণ্ট। চ' তোমাৰ প্ৰি ফ্ৰণ্টেল লোবছবোৰ, ব্ৰেইনৰ আগ পাৰ্টখিনি, ৰিজনটো, এইখিনি লাষ্টত ডেভেলপ হয়। 25 ইয়াৰ্ছলৈকে ডেভেলপমেণ্ট হৈয়ে থাকে। চ' সেই বুজা শক্তিবোৰ তোমাৰ লাহে লাহেকৈ বাঢ়ি গৈ থাকে এজ তুমি 25 ইয়াৰ্ছলৈকে বাঢ়ি গৈ থাকিব। কিন্তু সৰু ল'ৰা ছোৱালী এইটো বস্তু বুজি নাপায়, আৰু তেওঁলোকে যিটো দেখে বা ফিল কৰে সেইটোৱে তেওঁলোকৰ কাৰণে আল্টিমেটলি ফৰ্মুলেট কৰিব তেওঁলোকৰ থিংকিং পেটাৰ্ণছবোৰ। সেইকাৰণে পেৰেণ্টছবোৰৰ কথাবোৰ ইমান ইম্পৰ্টেণ্ট সেই সৰু বয়সবোৰত, কাৰণ সেই বয়সত ল'ৰা ছোৱালীবোৰে ধৰিব নোৱাৰে দিছ ইজ ৰাইট অৰ দিছ ইজ ৰং। তেওঁলোকে জানে যে দিছ ইজ ৰাইট, আৰু সেইটো বস্তুৱে তেওঁলোকক নেগেটিভলি পিছলৈ ইম্পেক্ট কৰিব পাৰে। সেইকাৰণে কাউন্সেলিঙত এতিয়া মই যিবোৰ কাউন্সেলিং পাওঁ, টিনেজাৰ্ছ হয়, এডলেচেণ্ট ল'ৰা ছোৱালী হয়, বা ইভেন য়াং এডাল্টছ, তেওঁলোকৰ মেইন ফৰ্মেটিভ ইয়াৰ্ছবোৰ অলৰেডি হৈয়ে গ'ল। সেই সময়ত যদি পেৰেণ্টছে মাৰিছিল খুব বেছিকৈ, বা খুব নিজকে তেওঁলোকক সদায় যদি ফিল কৰালে যে মই ৱৰ্দি নহয়, মোৰ নেক্সট ড'ৰ নেইবাৰ মোতকৈ দেখোন বেছি মাৰ্কছ পালে, মই নাপালোঁ, তুমি এইমাত্ৰ যিটো ক'লা, সেই থিংকিংটো হয়তো ৰুটেড হৈ যায় ব্ৰেইনটোত। তেতিয়া মানে সেইটো বস্তুৰ পৰা আঁতৰি যাবলৈ অলপ সময় লাগে। কাউন্সেলিঙৰ যোগেদি কৰিব পাৰি, নহ'লে সেইটো বস্তু লাইফত বহুত এফেক্ট কৰে থিংকিং পেটাৰ্ণছবোৰ। সেইকাৰণে সেই পেৰেণ্টছৰ ইম্পেক্টটো খুব ইম্পৰ্টেণ্ট, আৰু সৰু কালৰ দিনত বিশেষকৈ। সেইটো পেৰেণ্টছে নিশ্চয় শুনিছে আজি, তেওঁলোকে হয়তো ধৰিব নোৱাৰে যে কিমান দীঘল শ্বেডোজ কাষ্ট কৰে ষ্টুডেণ্ট এটাৰ মনৰ ভিতৰতে। থাকি যায় বস্তুটো, মানে থাকি যায়, বিকজ পেৰেণ্টছ আৰ নট স্মল ইনফ্লুৱেঞ্চেছ, পেৰেণ্টছ আৰ হিউজ ইনফ্লুৱেঞ্চেছ। আৰু আমি যেতিয়া কাউন্সেলিং কৰোঁ সদায় দেখোঁ যে পেৰেণ্টছৰ বস্তুটো যেতিয়া আমি ৰিগ্ৰেছ কৰোঁ, আইদাৰ আ মাদাৰ অৰ আ ফাদাৰ গুৰিত হয়তো থাকে, বা পেৰেণ্টছৰ ৰিলেশ্যনশ্বিপটো সাধাৰণতে গুৰিত আমি আনচাৰ্ছবোৰ তাতে পাওঁ। ইউজুৱেলি মই এই প্ৰশ্নটো সোধাৰ কাৰণটো হ'ল যে বহুত সময়ত মই যদি নিজৰো এক্সাম্পল লওঁ, সৰু কালৰ পৰাই মোৰ কাৰণে এজন আইডল হিচাপে বা ইনস্পিৰেশ্যন হিচাপে মোৰ দেউতা আছিল। আজিৰ তাৰিখলৈকে মই দেউতাক নিজৰ হিৰ' হিচাপে চাওঁ বা আইডল হিচাপে চাওঁ, বা মই মোৰ মাক এজন এক্সাম্পল হিচাপে চাওঁ যে ডিচিপ্লিন মানে এনেকুৱা হ'ব লাগে। সৰু থাকোঁতে বা টিনেজাৰ্ছ পইণ্টটোলৈকে টিল মাই 20s মই সেইটো ৰিয়েলাইজ মেবি নকৰিলোঁ যে এই বস্তুটো এনেকৈ কৰাটো ভুল হয়। সেইখিনি সময়ত হয়তো মোৰ কাৰণে সেইটো বস্তু কাৰেক্ট লাগিছিল, যাৰ কাৰণে মোৰ কেৰেক্টাৰিষ্টিকটো তেনেকুৱা ডেভেলপ হ'ল। আজি 24 বা 23 ইয়াৰ্ছত মোৰ ফিল হয় বহুত ক্ষেত্ৰত যে মেবি এইটো এনেকুৱা কৰাৰ ৰাইট ৱে নহয় চাগে। এই বস্তুটোত মই যদি এগ্ৰেছিভলি ৰিভাৰ্ট কৰোঁ, তাৰে ৰেচিপ্ৰকেশ্যন বেলেগ হ'ব পাৰে। মই পেচেঞ্চ হোৱাটো বেছি বেটাৰ, পেচেণ্ট থকাটো বেছি বেটাৰ। এতিয়া সেই বস্তুটোৰ পৰা শ্বিফ্টটো যোনটো হ'ল, মোৰ লাগে যে মই বহুত ক্ষেত্ৰত বেলেগ বেলেগ জেগাৰ পৰা হয়তো শিকি পালে সেইখিনি বস্তু জ্ঞান পালোঁ, যে মই ৰিয়েলাইজ কৰিলোঁ এনেকুৱা হ'ল বা এনেকুৱা এটা চেঞ্জ হৈছে যোনটো মেবি মই মোৰ কেৰেক্টাৰিষ্টিকত চেঞ্জ আনিব লাগে। বহুতে হয়তো সেই বস্তুটো নাপাব, বা হয়তো সেইখিনি ৰিচোৰ্চেছ পোৱা নাই যে তেওঁ ৰিয়েলাইজ কৰে। সেই বস্তুটো কেনেকৈ আমি নিজৰ মাজত আনিব পাৰোঁ, বা সেই ছেল্ফ এৱেৰনেছটো আমি নিজৰ মাজত কেনেকৈ আনিব পাৰোঁ এট ওৱান পইণ্ট, যেতিয়া আমি নিজে ডিচাইড কৰোঁ যে এইটো বস্তু ৰাইট, এইটো বস্তু ৰং। মই এটা এক্সাম্পলো দিব খুজিম যে কেতিয়াবা এনেকুৱা হয়, মোক মায়ে কয় যে এই জেগাটোত নাযাবি। হয়তো যেতিয়া মই 18 বছৰ আছিলোঁ মোক মায়ে কৈছিল এইটো জেগাত নাযাবি। সেই সময়ত ইউজুৱেলি হয় টিনেজাৰ্ছৰ মাজত যে এটা ৰিবেল কেৰেক্টাৰিষ্টিক থাকে, কিয় নাযাম, মই যামেই, যুঁজি যাম। কিন্তু আজি 5-6 বছৰ পিছত মই ৰিয়েলাইজ কৰোঁ কিয় যাবলৈ মোক মানা কৰিছিল। সেই লেট ৰিয়েলাইজেশ্যনটো হোৱাটো স্বাভাৱিক কথা, থাকিব লাগে, বা সেই বস্তুটোক আমি কাৰ্ভ কৰা ৱে কি হ'ব পাৰে? কিউৰিঅচিটিটো আমাৰ চবৰে থাকিব। মাহঁতে মানা কৰিছে বুলি আমি সদায় যদি আমি মানি লওঁ, এইটো স্বাভাৱিক। আমি সৰু ল'ৰা ছোৱালী যেতিয়া ৱেট পেইণ্ট চিণ্ড্ৰম, ৱেট পেইণ্ট, সঁচাকৈ পেইণ্টটো তিতি আছে নে নাই অলপ চুই চাওঁচোন, হয় তিতি আছে নে নাই, সেই কিউৰিঅচিটি আমি ছেটিছফাই কৰিবই লাগিব। মাহঁতে যিটো কৈছে মাহঁতে ভাল ভাবি ক'ব, কিন্তু সেইটো সঁচা নে মিছা সেইটো তুমি হয়তো তোমাৰ নিজৰ পৰা এটা কিউৰিঅচিটি থাকিব পাৰে যে পিছত তুমি দেখিছা হয় মায়ে দেখোন ঠিকেই কৈছিলে, কিন্তু এনেকুৱাও হ'ব পাৰে যে মা বা দেউতাই ভুল ক'লে, বা তেওঁলোকে যিটো ভাল ভাবিছিলে সেই সময়ত সেইটো হয়তো এতিয়া ৰেলেভেণ্ট নহ'ব পাৰে। সেইটো বস্তু তুমি হয়তো পিছত বুজি পাবা। কিন্তু সেই মই ভাবোঁ চবেই আমি নিজে এবাৰ আমি বিচাৰি যাব লাগে, নহ'লে নিজৰ এটা ছেটিছফেকশ্যনো থাকেতো। এতিয়া তোমাৰ নিজৰো এটা ছেটিছফেকশ্যন আছে, তোমাৰো দায়িত্ব আছে সেই নিজৰ ছেটিছফেকশ্যনটো পূৰণ কৰিবলৈ, বা তোমাক নিজকে ছেটিছফেকশ্যন কৰিবৰ কাৰণে ইউ হেভ এ
ডিউটি টু দ্যাট চ' সেই ডিউটিটো ঠিক কৰিবৰ কাৰণে তুমি কেতিয়াবা হয়তো মাৰ দেউতাৰ কথাবোৰ আঁতৰি পেলাই তুমি নিজেই চাই লোৱা যে য়েছ তেওঁলোকে ঠিকেই ক'লে নে ভুলেই ক'লে নে মোৰ লগত শ্বুট কৰিছে নে নাই সেইটো তুমি কৰিবই লাগিব নহ'লে তুমি সদায় মা দেউতাৰ কথাখিনি লৈয়ে চলি থাকিলা তোমাৰ নিজস্বটো নাই তেতিয়া দ্যাট ইজ ৰং তোমাৰ নিজৰ এটা হেৰি থাকিবই লাগিব যে মই নিজেই চাওঁচোন মাহঁতে কৈছিলে হয় কিন্তু মই নিজৰ পৰা এবাৰ চাই লওঁ ভুলো হ'ব পাৰে ডেফিনেটলি কাৰণ মাহঁতেও এক্সপিৰিয়েঞ্চৰ পৰাই কৈছে নাথিং ইজ ৰাইট নাথিং ইজ ৰং আগৰ সময়ত হয়তো সেইটো ৰাইট আছিলে কিন্তু আজিকালি দিনত যিটো মই দেখিছোঁ আজিকালি দিনত আমাৰ পৰিৱেশবোৰ ইমানেই বদলি গ'ল হয়তো তেতিয়াৰ দিনত কিছুমান বস্তু ৰাইট থাকিব পাৰে কিন্তু এতিয়া সেইটো বস্তু ইমান নোখোৱাব পাৰে ফৰ এক্সাম্পল মোৰ সেইদিনা কাউন্সেলিং কেছ এটা আহিছিল মাক দেউতাকে ছোৱালীজনীক কৈছিলে যে তোমাৰ বয়ফ্ৰেণ্ড থকাটো একেবাৰে উচিত নহয় একেবাৰে বেয়া কথা আৰু সেই ছোৱালীজনীয়ে সেই ল'ৰাটোক ব্ৰেকআপ কৰিলে কাৰণ মা দেউতাই ক'লে যে ব্ৰেকআপ কৰাটো ভাল হ'ব তুমি পঢ়া শুনাত মন নিদিবা সেইটো আমাৰ পুৰণা যুগৰ পেৰেণ্টছবোৰ ক'বই এতিয়াও বহুতে কৈ থাকে একেটাই কথা কিন্তু সেই ছোৱালীজনীৰ ক্ষেত্ৰত যিটো দেখিলোঁ সেই ল'ৰাটো যেতিয়া নাইকিয়া হ'ল তাইৰ লাইফৰ পৰা তাই অতি আনহেপি হৈ গ'ল আৰু পঢ়া শুনাটো বেয়া কৰিবলৈ ল'লে ল'ৰাটোৰ লগত তাই কথা পাতি ভাল পাইছিল একেটাই ক্লাছত পঢ়ে পেৰেণ্টছে ভাবিছিল ল'ৰা বয়ফ্ৰেণ্ড হোৱা মানেই বেয়া হ'ব পঢ়া শুনাত সেইটো ভুল ধাৰণা আগৰ দিনৰ মানুহবোৰ হয়তো ভাবিছিল তেনেকৈ কিন্তু আজিকালি দিনত মই তাইক কি কৰিলোঁ মই তাইক ক'লোঁ যে তুমি বয়ফ্ৰেণ্ডটোক আকৌ মাতা ফোন কৰা কথা পাতা তুমি দেখিবা যে তোৰ মনটো ভাল লাগিব আৰু মই ইতিমধ্যে মাহঁতক মই বুজাম তুমি বুজাব নালাগে মই বুজাম তোমাক কিয় আৰু মই ৰেছপনচিবিলিটি লৈছোঁ মাহঁতক মই বুজাম যে তোমাৰ বয়ফ্ৰেণ্ডটো থকাটো উচিত চ' আল্টিমেটলি তাই খুব হেপী হ'ল কণ্টেক্ট কৰিব ল'লে মই মা দেউতাকহঁতক বুজালোঁ যে আপোনালোকে বেয়াভাৱে নল'ব হি ৱাজ এ ভেৰি পজিটিভ ফেক্টৰ তাইৰ লাইফত আৰু দেখিব এতিয়া পঢ়া শুনাত তাই ভাল হ'ব আৰু মই কোৱা কথাটো সঁচা এমাহমান পিছত ছোৱালীজনী পঢ়া শুনা ইমান ভাল হ'ল তাই ক্লাছতো টপ কৰিলে শ্বি ৱাজ এ ক্লাছ 11 নে ক্লাছ 12ৰ ছোৱালী চ' সেই ধাৰণাটো যিটো আমি ভাবোঁ পেৰেণ্টছে ভাবে যে বয়ফ্ৰেণ্ড বা গাৰ্লফ্ৰেণ্ড হোৱাটো বেয়া কথা সেইটো আচলতে অকণমান ডিপলি চাব লাগিব It's boyfriend and girlfriend doesn't only mean physical closeness or intimacy. It means psychological and emotional help and support. আৰু সেইটো অতি জৰুৰী আজিকালি দিনত এই পইণ্টটোত মই আৰু এটা বস্তু এড কৰিব খোজোঁ যে এই যোনটো ধাৰণা ক'লে যে ৰিলেশ্যনশ্বিপটো অহাৰ লগে লগে সেই ঘৰৰে ফেক্টৰ এটা আহি যায় যে থাকিব নালাগে তাৰে ইনফ্লুৱেঞ্চ এইটো হ'ব পাৰে বৰঞ্চ তাৰে এক্সাম্পলছো নাই যাৰ চাইট কৰি তেওঁলোকে কৈছে যে এনেকুৱা হ'ব পাৰে এইটো জাষ্ট এটা ছ'চিয়েল ষ্টিগমা টাইপ আমি ল'ব পাৰোঁ যে স্কুলত কাপলছ দেখিলেই টিচাৰ্ছৰ ফালৰ পৰা এটা ধাৰণা আছে যে টাৰ্গেট কৰি লয় দুজন ষ্টুডেণ্টক একেলগে বহিব নিদিওঁ বেলেগ বেলেগ জেগাত বহাম বা চ' তেওঁলোকৰ যোনখিনি পাৰ্টিকুলাৰ প্ৰেক্টিচেছ তেওঁলোকে কৰে সেই বস্তুটো কিয় একচুৱেলি মানুহৰ মনত ষ্টিগমা হিচাপে সোমাইছে যে বস্তুটো ভাল নহয় বা এফেক্ট কৰিব পাৰে অবভিয়াছলি হ'ব কাৰণে কিছুমানে তুমি যদি ভাবা যেতিয়া পিউবাৰ্টি হয় তেতিয়া ছেকেণ্ডাৰী ছেক্সুৱেল কেৰেক্টাৰিষ্টিক্সবোৰ আহে হৰম'নছবোৰ একদম মানে হাইলি ফাংচন কৰে চ' একদম স্বাভাৱিক অবভিয়াছলি চবেই ভদ্ৰভাৱে হয়তো ৰিলেশ্যনশ্বিপ এটা নহ'বও পাৰে ইট মে বি ভেৰি ফিজিকেল বেলেগ বেলেগ ৰূপো ল'ব ৰিলেশ্যনশ্বিপছ চ' অবভিয়াছলি যেতিয়া চাৰ্জ অফ ইম'শ্যনছ হয় হৰম'নছ হয় তেতিয়া নতুন নতুন ফিলিংছো আহে তেতিয়া কিছুমান সেইকাৰণে বেড প্ৰেছ আহে আচলতে এই ৰিলেশ্যনশ্বিপছত আৰু স্কুল মই কোৱা নাই যে চব ল'ৰা ছোৱালী গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড লৈ ঘূৰি ফুৰি থাকিব লাগে না দেট ইজ ৰং দেট ইজ নট চিভিলাইজ ছ'চাইটি এতিয়াও স্কুলছবোৰ যোনবিলাকে PDA হ'ব নালাগে দিছ আৰ দ্য ৰাইট ৰুলছ দিছ ইজ নট দ্য গুড বিহেভিয়াৰ পাব্লিকলি কিন্তু ভুল ধাৰণাটো সেইটো কাৰণে হ'ল ল'ৰা ছোৱালীবোৰ হয়তো এবিউজ কৰিলে বেছি তেওঁলোকৰ সীমাটো গম নাপালে সেইটোৰ কাৰণে আল্টিমেটলি ইট হেজ এফেক্টেড দ্য ষ্টাডিজ আৰু সেইটোও আছে কিছুমান ল'ৰা ছোৱালীয়ে ইমান বেছি ইনভলভড হৈ যায় ডেট ইম'চনেলি তেওঁলোকে বহুতখিনি নোৱাৰে নিজৰ কণ্ট্ৰলৰ মাজত থাকিবলৈ আৰু ডেট ডাজণ্ট অনলি মিন ফিজিকেল ইট অলছ' মিনছ ইম'চনেলি যদি পঢ়া শুনাৰ ক্ষেত্ৰত যদি আঁতৰি যায় কাৰণে বহুত প্ৰেমত পৰি যায় দেন ডেট ইজ হাইলি ডেঞ্জাৰাছ সেইকাৰণে বেলেঞ্চ থকাটো উচিত আৰু একদম মানে চেন্সিবলি এইবোৰ বস্তুত ৰেচনেলি এইবোৰত আগবাঢ়িব লাগে আৰু হয়তো সেইটো বস্তু নহ'ব পাৰে সেইকাৰণে বেড প্ৰেছ এটা আহে আৰু এইটো মানে নেগেটিভলি লয় ছ'চাইটিয়ে আৰু কোৱা ধৰণতো আপুনি যদি মন কৰে এটা নেগেটিভলি কথা এটা কোৱা হয় যে প্ৰেমত পৰিব
পঢ়াটো সাধাৰণতে আমি অসমীয়াত এনেকুৱা ভাবোঁ যে বাগৰি গ'ল বা ডাউনগ্ৰেড হৈ গ'ল চ' প্ৰেমত বস্তুটো পঢ়া বুলি কয় বৰঞ্চ এনেকৈ নহয় প্ৰেমত তুমি বাঢ়িবা বা প্ৰেমত তুমি গ্ৰ' কৰিবা চ' সেই বস্তুখিনিৰ পৰাও এটা নেগেটিভ ইম্পজিশ্যন হৈ যায় যে প্ৰেম বস্তুটোত পঢ়া মানেই তুমি ডাউন হৈ যোৱা মোৰ কাৰণে প্ৰেমটো বৰ ধুনীয়া বস্তু পিছে দেই মই কেতিয়াও পৰি গ'লেও মানে তুমি উঠিবই লাগিব চ' মই নেগেটিভলি কেতিয়াও নলওঁ এগেইন মই যোৱাবাৰো কৈছোঁ মই এইবাৰো আকৌ একেটাই কথা কওঁ প্ৰেম বস্তুটো মৰম আমাৰ অসমীয়া শব্দটো সঁচাকৈ ধুনীয়া মৰম এই শব্দটো আমাৰ ইংলিছতো মোৰ মতে এই শব্দটো নাই সেই আমি অসমীয়াত যিটো আমি বুজাওঁ মৰমটো বহুত ক্ষেত্ৰত দেখুৱাব পাৰি বাট আমাৰ খালি ফিজিকেল হেৰিটোৰ কাৰণে আচলতে এইটো বস্তু অলপ নেগেটিভলি লোৱা হয় যিটো তুমি কৈছা প্ৰেমত পৰাটো উইথ দ্য ফিজিকেল এট্ৰিবিউটছ তেতিয়া অলপ মানে বস্তুটো নেগেটিভৰ ফালে যাব পাৰে এস্পেচিয়েলি যদি আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ দেন ফৰ টিনেজাৰ্ছ এস্পেচিয়েলি এইটো বহুত বেলেগ ফালে যাবগৈ পাৰে খুব নেগেটিভলি ইম্পেক্ট কৰিব পাৰে ৰিলেশ্যনশ্বিপ বা প্ৰেমৰ লগত আৰু এটা ৱৰ্ড কোএডজাষ্ট হৈ যাব পাৰে সেইটো হৈছে এটেচমেণ্ট আৰু এটা বস্তু মই যোৱা কেইবামান মাহৰ পৰাও আচলতে শুনি আছোঁ বহুতৰ এইটো এটা কমপ্লেইন থাকে বা ইছ্যু থাকে এটেচমেণ্ট ইছ্যু বুলি যাক কয় চ' তেওঁলোকে হয়তো ছেপাৰেট হৈ যোৱাৰ পিছত কিবা এটা হয়তো দূৰত্ব হোৱাৰ পিছত ইম'চনেল প্ৰব্লেমছ কিছুমান অহা আৰম্ভ হয় যাৰ কাৰণে আপুনি যেনেকৈ ক'লে বহুত কামত এফেক্ট পৰে আৰু বাকী কামত এফেক্ট পৰাতকৈ তেওঁলোকৰ নিজৰ ওপৰত এফেক্ট হয় যাৰ কাৰণে হয়তো ছেল্ফ মটিভেশ্যন নাইকিয়া হৈ যায় নিজৰ ভেলিউ কৰিব নোৱাৰা হৈ যায় বা নিজকে যোনটো ছেল্ফ সেই ছেল্ফটোকে তেওঁলোকে কেয়াৰ ল'ব নোৱাৰে ছেল্ফ কেয়াৰটো নহয় চ' সেই বস্তুটোৰ পৰা কেনেকৈ আঁতৰিব পাৰি এটেচমেণ্ট ইছ্যুটোক টেকেল কৰা ৱে এটা চিম্পল কি হ'ব পাৰে ৰিলেশ্যনশ্বিপ এটাত সোমাই গ'লে তুমি কেতিয়াও নিজকে হেৰুৱাই নেপেলাবা তাত সেইটো অতি ইম্পৰ্টেণ্ট কথা কাৰণ তুমি যদি নিজকে হেৰুৱাই পেলোৱা তুমি কোনো কথাত ক'ব নোৱাৰা যে এইটো বস্তু থাকি যাব লাইফত ইভেন ইন আ মেৰেজ তুমি ক'ব নোৱাৰা যে মই যাৰ লগত মই বিয়া পাতিছোঁ সেই মানুহজনৰ লগতে মই মোৰ শেষ মুহূৰ্তত মই সেইজন মানুহৰ লগত মই মানে শেষ হ'ব মোৰ লাইফ চ' ৰিলেশ্যনশ্বিপ ছাষ্টেইন কৰাটো ইট ইজ নট আ চাৰ্টেনিটি এইটো 100% তুমি ক'ব নোৱাৰা সেইকাৰণে মই ভাবোঁ কোনো এটা ৰিলেশ্যনশ্বিপত তুমি নিজকে হেৰুৱাই নেপেলাবা কাৰণ সেইটো বস্তু যদি নহয়গৈ বা হয় যদিও হৈও যায় তথাপিও মই ভাবোঁ নিজৰ কাৰণে সদায় অলপ ৰাখি থ'বা এণ্ড দেট মিনছ দেট তুমি কাৰণে যদি তুমি চব দি দিয়া নিজৰ সেই তেতিয়া তোমাৰ থাকিলনো কি তোমাৰ নিজৰ ওচৰতে থাকিবই লাগিব যিটো কাৰণে তুমি ষ্ট্ৰং হৈ আছা যিটো তেওঁ তোমাৰ পৰা সেইটো বিচাৰিব চ' ইটছ ভেৰি ইম্পৰ্টেণ্ট দেট তুমি নিজৰ ৰিলেশ্যনশ্বিপটোত নিজকে হেৰুৱাই নেপেলোৱাটো কাৰণ সেইটো গ'লে ইউ আৰ নাথিং দেন বিকজ এটা বৰ ধুনীয়া কথা এটা মোৰ মনত পৰিছে ইয়াত মই তোমাক কথাটো কওঁ খালিল গিব্ৰানে বৰ ধুনীয়া কথা এটা লিখিছিল ইন দ্য প্ৰফেট তাত ৰিলেশ্যনশ্বিপছৰ বিষয়ে কৈছিল ৰিলেশ্যনশ্বিপটো কেনেকুৱা ধৰণৰ বস্তু টু হোল মানে দুটা তেওঁ মানে হেৰি ধৰণে কৈছে লুট বুলি কৈছিলে গিটাৰ এটা ধুনীয়াকৈ বজাবৰ কাৰণে ষ্ট্ৰিংছবোৰ হোল হৈ থাকিব লাগিব ভাঙা ষ্ট্ৰিং হ'ব নালাগে দ্য ষ্ট্ৰিংছ হেভ টু বি হোল চ' ইউ হেভ টু হেভ টু হোল ষ্ট্ৰিংছ এণ্ড টুগেডাৰ সেই ষ্ট্ৰিংছবোৰ যেতিয়া তুমি একেলগে বজোৱা দুইটা ষ্ট্ৰিংছ হাৰ্মনি হয় তাৰ মানেটো কি হ'ল তুমি একদম কমপ্লিট হ'ব লাগিব এটা ৰিলেশ্যনশ্বিপত ধুনীয়াকৈ ছাষ্টেইন কৰিবৰ কাৰণে আৰু ইগৰাকীও ধুনীয়াকৈ ছাষ্টেইন হ'বৰ কাৰণে কমপ্লিট হ'ব লাগিব তেতিয়া দুইজন মিলি জুলি তোমাৰ হাৰ্মনিয়াছ ৰিলেশ্যনশ্বিপ এটা হ'ব সেইকাৰণে কেতিয়াও ভাঙা মানুহ এজনে ৰিলেশ্যনশ্বিপত সোমাব নাপায় মই সেইটো কথা যোৱাবাৰো কৈছিলোঁ কমপ্লিট হিলিং দুটা হোল পিপল কেন মেক আ বিউটিফুল ৰিলেশ্যনশ্বিপ য'ত ইজনে ইজনেকে সহায় কৰে ক'ৰবাত যদি কোনোবাই কেতিয়াবা কিবা দুখ হয় সিজনে সিজনক সহায় কৰিব আৰু সুখ হ'লেও ইজনে ছাপৰ্ট কৰিব চ' ইউ নিড টু ষ্ট্ৰং পিপল টু হোল পিপল ইন আ ৰিলেশ্যনশ্বিপ এণ্ড দেট উইল হেল্প ইচ আদাৰ চ' তুমি নিজকে হেৰুৱাই নেপেলাবা সেইটো হ'লে ইউ আৰ হাফ আ ষ্ট্ৰিং দেট ইজ নট গুড ইউ মাষ্ট বি হোল আৰু সেই ছেল্ফ ডেভেলপমেণ্টটো তুমি নিজেই বনাব লাগিব নিজে অনলি ইউ কেন বিল্ড ইয়ৰ ছেল্ফ সেই এছেছমেণ্টটো কেনেকৈ কৰিব পাৰি if you behave in a way that is not logical জানিবা তোমাৰ কিছুমান হেবিটছ আছে যিটো তোমাৰ কাৰণে হেল্থি নহয় চ' চে ফৰ এক্সাম্পল তোমাৰ এডিকশ্যনছ হৈছে এডিকশ্যনছটো হৈছে কিয় কিবা এটা বস্তু তোমাৰ নিড এটা আছে নিডটো তুমি পূৰণ কৰিব পৰা নাই তাৰমানে তোমাৰ কিবা এটা প্ৰব্লেম আছে চ' ইউ আৰ লিনিং ফৰ হেল্প ইউ আৰ ছিকিং হেল্প এলছৱেৰ দেট ইজ ওৱান
So you have to build yourself. Get rid of the addiction. Tomar jodi infidelity hoy. Tumi belegok bisarisa morom. Relationship etat. Tar mane ki? Tar mane you are seeking something that jitu tomar lack hoise tomar relationship. So you have to see moi ki lack korisu relationship tut. So heitu bostu tumi bisari ulabo lagibo. Aru jodi tumi নিজেই নোৱাৰা কাৰোবাক সুধি লোৱা কাৰণে তোমাৰ বহুত ক্ষেত্ৰত the human body will react and it will go into a different behavior pattern. Hey behavior pattern to তুমি নিজে বুজিবা that এইটো মোৰ কাৰণে toxic. It is not bringing happiness to myself, nor my boyfriend, girlfriend or my husband or my wife. So সেইটো বস্তু তুমি নিজে self introspect কৰিব লাগিব বুজিবলে আৰু যেতিয়া তুমি বুজিবা then you must make a positive change. Then only will you be able to be back on track. নহলে তুমি সদায় আঁতৰি থাকিবা নামত তুমি এটা ৰিলেশ্যনশ্বিপত আছা. মেম এটাচমেণ্ট কেৱল ৰিলেশ্যনশ্বিপৰ বাহিৰেও পেৰেণ্টছৰ লগতো হয়. সাধাৰণতে আমি যেতিয়া এই পডকাষ্টতে কাৰোবাৰ লগত কথা পাতোঁ বা কমেণ্ট ছেকশ্যন হয়তো পঢ়ি চাওঁ বহুতে কিছুমান ৰিলেটিবিলিটি পায়. ৰিলেটিবিলিটিৰ এটা খুব কমন তেওঁলোকৰ ইনষ্টেঞ্চ হ'ব পাৰে বা ইনচিডেণ্ট হ'ব পাৰে, সেইটো হৈছে কমিউনিকেশ্যন গেপ. কমিউনিকেশ্যন গেপ এজ ইন চবৰ লগত, এটা ৰিলেশ্যনশ্বিপত হওক, এটা পেৰেণ্টছ আৰু ৱাৰ্ডৰ ৰিলেশ্যনশ্বিপটোতে হওক বা হয়তো লগৰৰ মাজত কমিউনিকেশ্যন গেপটোৱে হওক. যেতিয়া মই হয়তো মোৰ কথাটো মোৰ পেৰেণ্টছক ক'ব নোৱাৰিম বা মই ভাবি থকা কথাখিনি যেতিয়া মই মোৰ হয়তো লগৰ বা মোৰ প্ৰেমিকাজনীকে ক'ব নোৱাৰিম, তেতিয়া সাধাৰণতে এটা ৰিলেশ্যনশ্বিপটোত গেপ পৰি যায়. আৰু মই ৰিলেশ্যনশ্বিপ এজ ইন মই অকল সেই ফ্ৰেণ্ডছৰ ৰিলেশ্যনশ্বিপটো কোৱা নাই, মই এজ এ হোল কৈছোঁ. চ' এই কমিউনিকেশ্যন গেপটো ব্ৰেক কৰিব হ'লে বা কিবা এটা যদি আমাৰ ফালৰ পৰা ইনিচিয়েট কৰিব লাগে, দ্য ফাৰ্ষ্ট পইণ্ট য'ত নিজকে মই সাহস গোটাই হয়তো মই মোৰ মা দেউতাক এপ্ৰ'চ কৰিব লাগে বা মোৰ ফ্ৰেণ্ডছক বা য'ত মই ফিল কৰি আছোঁ কমিউনিকেশ্যন গেপটো হৈ আছে, সেই কমিউনিকেশ্যন গেপটো ব্ৰেক কৰা ফাৰ্ষ্ট ইনষ্টেঞ্চটো কি হ'ব পাৰে? চ' চিটুৱেশ্যন লৈ অবভিয়াছলি বেলেগ বেলেগ হ'ব. চ' আপুনি যদি চিটুৱেশ্যন লৈ ব্ৰেক কৰি মোক বুজাই দিব পাৰে যে আমি ফাৰ্ষ্ট এপ্ৰ'চটো কি হ'ব পাৰে? ইয়াতে মই এটা বস্তু ক'ব বিচাৰোঁ যে আমি যে মাক দেউতাকৰ পৰা যে আমাক কমিউনিকেশ্যনটো অ'পেন হ'ব লাগে, সেইটো আচলতে মই ভাবোঁ ভুল ধাৰণা. আই ডোণ্ট থিংক আমি পেৰেণ্টছৰ লগত চব কথা ক'ব লাগে, বিকজ পেৰেণ্টছ আৰ পেৰেণ্টছ. আজি মই নিবিচাৰোঁ যে মোৰ ছোৱালী বা ল'ৰাই মোৰ চব ছিক্ৰেটছ কয়, কাৰণে মই মাক হিচাপে মই হয়তো চব বস্তু ল'ব নোৱাৰিব পাৰোঁ, মই হয়তো আনকমফৰ্টেবল হ'ব পাৰে. আৰু সেই অলপ গেপটো থকাটো মই বিচাৰোঁ, মই ভাবোঁ ইট ইজ ৰাইট. মোৰ কিতাপতো লিখিছোঁ, মোৰ কিতাপখনৰ নাম হ'ল স্কুল কাউন্সেলাৰ্ছ ডায়েৰী. ইয়াত মই লিখিছোঁ এই কথাটো যে মাক বা দেউতাক আমি সদায় এটা ডিষ্টেঞ্চ অলপ হ'লেও ৰাখিব লাগে. কাৰণে মই নিবিচাৰোঁ যে কিছুমান ডিটেইলছ মই জনা, কাৰণ এই মোৰ যিটো জেনেৰেশ্যন আমি হয়তো কিছুমান কথা আমাৰ ল'ৰা ছোৱালীক আমি কমফৰ্টেবল নহ'ব পাৰোঁ. এণ্ড আই কনচিডাৰ মাই চেল্ফ এজ এ ভেৰি মডাৰ্ণ পেৰেণ্ট. কিন্তু সেই হিচাপত মোৰ আজি ল'ৰাই হয়তো মোৰ আগত চিগাৰেট আজিলৈকে খোৱা নাই বা ড্ৰিংকছ মোৰ আগত নকৰে, আৰু আই ডোণ্ট থিংক সেইটো মই সেইটো নিবিচাৰোঁ মোৰ আগত কৰাও. ময়ো অলপ হয়তো দিগদাৰ পাওঁ, আই ন' মে বি এইটো খুব অৰ্থডক্স থিংকিং, মই নাজানো, কিন্তু এইটো মোক শ্বুট কৰে. কিছুমান বস্তু আমি কৰিব নোৱাৰোঁ আমাৰ মা দেউতাৰ আগত. কিন্তু তুমি যিটো কথা কৈছা, কিছুমান কথা আমি ক'ব লাগে. ফৰ এক্সাম্পল, মোৰ আজি মনটো বেয়া লাগিছে, মই সেই কথাটো মই শ্বেয়াৰ কৰিব বিচাৰোঁ মোৰ মা দেউতাৰ লগত. না আই মাষ্ট স্পীক টু মাই পেৰেণ্টছ সেইটো লৈ পেলাই, কাৰণ এইটো লুকুৱাব কথা নহয়, মাহঁতে বুজিব লাগিব পাৰে. ইনফেক্ট কালি মোৰ এটা কথা আহিছিলে, ষ্টুডেণ্ট এটা আহি পেলাই কৈছে মায়ে মোৰ কথাটো উৰাই দিয়ে. তাই হেৰি হৈছিলে, বডি শ্বেমিং হৈছিলে, আৰু এই লাইনটো তাই মোক কৈছিলে যে মই যেতিয়া মাক কওঁ যে মোৰ স্কুলত বডি শ্বেমিং কৰিছে মই শকত কাৰণে, মাকে ক'লে তইতো শকতে, আৰুনো কি ক'ব, তইতো শকতে. চ' হোৱাট ডিড দ্য মাদাৰ ডু? লগে লগে কমিউনিকেশ্যন লিংকটো ভাঙি পেলালে. ছোৱালীজনী তাৰপিছত নক'লে আৰু মাকক কথাটো. মাকৰো ভুল নহয়, মাকে উৎসাহ দিছে যে সেইটোনো কি ডাঙৰ কথা, তইতো শকতে, একচেপ্ট কৰ, এইটো একো ডাঙৰ কথা নহয়. কিন্তু মাকে বুজি নাপালে যে ছোৱালীজনী ইমান কষ্ট পালে এই কথাটো লৈ. চ' সেইটো বস্তু আমি কেনেকৈ ছল্ভ কৰিলোঁ. ইনফেক্ট কালি মই তাইৰ মেছেজটো পালোঁ, তাইক মই ক'লোঁ যে তুমি এই কথাটো তুমি ডাইৰেক্টলি তুমি ল'ৰাটোৰ লগত হেণ্ডেল কৰা, যোনে তোমাক বডি শ্বেমিং কৰিছে তাৰ লগত তুমি ডাইৰেক্টলি কোৱা. তাৰ লগত তাই কৈছে মেম মই অলৰেডি ল'ৰাটোক ডাইৰেক্টলি ক'লোঁ, সি বেছিয়ে ক'বলৈ ল'লে. তেতিয়া মই তাইক ক'লোঁ যে তুমি তেতিয়াহ'লে অথৰিটি ফিগাৰক কোৱা, আইদাৰ টিচাৰক কোৱা নহ'লে হেডমিষ্ট্ৰেছ বা প্ৰিন্সিপালক কোৱা, আৰু তাৰপিছত যদি কাম নিদিয়ে তুমি মা দেউতাক ক'বা, আৰু তাৰপিছতো যদি কাম নিদিয়ে তুমি মোক ক'বা. চ' তাইক মই কেইবাটাও লেভেলছ দিলোঁ. কিন্তু মাকৰ কথাটো শুনি মই বুজিলোঁ যে দিছ ইজ নট এ গুড প্লেচ. ছোৱালীজনীয়ে কোনো এটা কথাতে মাক
ক'ব নোৱাৰে কথাখিনি চ' মই বেলেগক মাকক মাতি আনিলোঁ যে আপুনি যেতিয়া কথাবোৰ ল'ৰা ছোৱালীক ক'ব মই বুজি পাইছোঁ আপুনি কি ক্ষেত্ৰত কৈছে তেতিয়া দেউতাকে হয়তো সেইটো নক'লেহেঁতেন মাকে কিন্তু ক'লে বিকজ মাকৰ টেম্পাৰমেণ্টটো বেলেগ পাৰ্চনেলিটিটো বেলেগ দেউতাকৰ ছফ্ট পাৰ্চনেলিটি তেতিয়া মই দেউতাকক ক'লোঁ আপুনি তাইক এইবোৰ ক্ষেত্ৰত বুজাব কাৰণ মাকৰ থিংকিংটোৱে বেলেগ চ' ইয়াত পাৰ্চনেলিটি ক্লেছেছ কিছুমান আছিলে চ' আই থিংক সেইকাৰণে কেতিয়াবা আমি মাৰ লগত বেছি ক্ল'জ বা আমি দেউতাকৰ লগত বেছি ক্ল'জ দিছ ইজ দ্য ৰিজন পাৰ্চনেলিটি লৈ বিকজ পাৰ্চনেলিটি ইজ এ বিগ পাৰ্ট অফ ইট আৰু মই নকওঁ যে মাকগৰাকী ভুল মাকগৰাকী হয়তো এইটো বস্তু সেইধৰণে হেণ্ডেল কৰিলেহেঁতেন সেইকাৰণে মাক দেউতাকৰ ৰিলেশ্যনশ্বিপছবোৰ আমাৰ কিয় বেলেগ হয় এই পাৰ্চনেলিটিবোৰ এলাইনড হয় নে নহয় সেইটো লৈ পেলাই চ' সেইটো বস্তু আমি চাই ল'ব লাগে আমি মাকৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ নে নোৱাৰোঁ আৰু এটা বয়সৰ পিছত তুমি দেখিবা যে থিংকিংবোৰ সমান হৈ আহে আৰু তেতিয়া তুমি এতিয়া মইতো মোৰ বহুত বয়স হ'ল আৰু মাও বহুত বয়স হ'ল এতিয়া মাৰ লগত চব ডিছকাছ কৰিব পাৰোঁ এতিয়া লুকি নাই আৰু চ' এটা এজৰ পিছত সেই বস্তুটো নিজে এডজাষ্ট হৈ যায় ডেফিনেটলি নিজে এডজাষ্ট হৈ যায় তেতিয়া আমি মাক দেউতাকত ইমান হেৰি হিচাপে নাভাবোঁ আমি ফ্ৰেণ্ড হিচাপে তেতিয়া লওঁ সৰুতে কিন্তু মই ভাবোঁ ফ্ৰেণ্ড হিচাপে মাক দেউতাক লোৱাটো মই ইমান ছাপৰ্ট নকৰোঁ মই ফ্ৰেণ্ড কেতিয়াও হ'ব নোৱাৰোঁ মোৰ ল'ৰাৰ ছোৱালী মই মাক হয় আৰু মাক ইজ এ নাৰ্চাৰাৰ আই এম এ প্ৰটেক্টাৰ আই এম এ কেয়াৰাৰ মই মৰা দিনলৈকে মই সেইটো দায়িত্ব লৈছিলোঁ পালন কৰিছিলোঁ আৰু কৰি আছোঁ আৰু সেইটো শেষলৈকে কৰিম দেট ইজ আৱাৰ ডিউটি চ' এই গেপটো থকাটো মানে এবনৰ্মেল নহয় এটা নৰ্মেল পাৰ্ট হয় ষ্ট্ৰাকচাৰৰে আৰু মেবি সেইটো কাৰণে ফ্ৰেণ্ডছৰ নিচিনা এটা ফিনমিনা এক্সিষ্ট কৰে যে আমি তেওঁলোকৰ ওপৰতো ৰিলাই কৰিব পাৰোঁ চ' আমি চবৰ পৰা অকণ ল'ব পাৰোঁ মাকহঁতৰ লগত আমি ঘৰুৱাখিনি পাতিলোঁ বা মনটো কিয় বেয়া লাগিছে কিন্তু হয়তো বয়ফ্ৰেণ্ডৰ কথাখিনি মাকৰ লগত ক'ব নোৱাৰোঁ কোনোবাই বেলেগ থাকিব টিচাৰো জানো পাৰে নে নোৱাৰে নাজানো কিন্তু এটলিষ্ট ফ্ৰেণ্ডছৰ লগত পাৰিব বা কাউন্সিলাৰ এজনৰ লগত পাৰিব চবৰে যেনেকৈ মানে ছ'চাইটিৰ পাৰ্ট আমি ছ'চিয়েল এনিমেল চবৰে বেলেগ বেলেগ ৰোল আছে কিন্তু মাক দেউতাকে যে চব কথা ক'ব লাগে আই থিংক দেট এইটো ধাৰণাটো মোৰ ভাবমতে এইটো ভুল হয় অ'কে ধুনীয়া চলিউশ্যন এটা ওলাই গ'ল এক্সপ্লেনেশ্যন এটা গ'ল যে প্ৰব্লেমটো কিয় হয় আৰু কেনেকৈ টেকল কৰিব পাৰে এটা বিৰাট ডাঙৰ প্ৰব্লেম আছে সেই প্ৰব্লেমটো হৈছে লোনলিনেছ মই যদি আপোনাক ব্লাণ্টলি সোধোঁ লোনলিনেছটো কি হয় আপোনাৰ মতে আচ্ছা লোনলিনেছ আৰু লোনলি আৰু এলোন লোনলিনেছ আৰু লোনলি একে কিন্তু এলোন হোৱাটো বেলেগ লোনলি আৰু এলোন দুটা বেলেগ কনচেপ্ট টু থিংছ আৰ ডিফাৰেণ্ট চ' ফৰ এক্সাম্পল মোৰ এই দুইটাৰ মাজত লোনলিটো বহুত বেছি দুখ লগা তুমি বহুত মানুহৰ মাজত থাকিব পাৰা কিন্তু তুমি লোনলি তুমি বহুত মানুহৰ মাজত আছা কিন্তু তুমি লোনলি তাৰমানে তুমি অকলশৰীয়া কিন্তু তোমাৰ বন্ধু ঢেৰ কিন্তু তুমি নিজকে খুব লোনলি কাৰো লগত তুমি মিলিব পৰা নাই তোমাৰ এলাইনমেণ্টটো মিলা নাই তোমাৰ মনটো কোনো বুজিব পৰা নাই কিন্তু এলোনটো চোৱা তুমি এলোন হৈ আছা বাট ইউ আৰ নট লোনলি তোমাৰ নিজক লৈ তুমি সন্তুষ্ট তুমি বহুত হেপ্পী তোমাৰ প্ৰশ্ন নিজকে তুমি উত্তৰবোৰ নিজেই উলিয়াই ল'ব পাৰা তুমি নিজৰ লগত কথা পাতিছা ইউ আৰ এলোন বাট ইউ আৰ নট লোনলি there's a difference তুমি বুজি পাইছানে so lonely is worse than being alone being alone means you are not lonely you still have yourself and a connection I'm so happy to me কথাটো ক'লা we always have one person with us 24/7 and that is yourself তুমি তোমাৰ ডাৰ্কেষ্ট চিক্ৰেটছবোৰ তুমিহে জানা তোমাৰ যিমান মনৰ ভাৱবোৰ তুমিয়ে জানা আৰু 24 ঘণ্টাৰ লগত তুমি নিজক লৈয়ে আছা চ' আমি আমাৰ গোটেই শেষ দিনলৈকে আমি নিজৰ লগতে আছোঁ সেইকাৰণে নিজকে মৰম কৰাটো ইটছ কল্ড ছেল্ফ লাভ ইট ইজ ওৱান অফ দ্য বিগেষ্ট কোৱালিটিজ দেট উই মাষ্ট হেভ তুমি নিজকে যেতিয়া মৰম কৰিব পাৰা তুমি যেতিয়া নিজকে ক'বা যে আজি এইটো নাখাবি তই আজি ভালকৈ ভাতেই নাখালি সেই বস্তুটো নিজকে মৰম কৰিব পৰাটো number one because you have to be your best friend and in that way you will never be lonely you may be alone but you are never lonely so a lonely aru alone এই দুটা বস্তু সুইচও হৈ থাকিব পাৰে হ'ব পাৰে হয়তো মই এতিয়া লোনলি ফিল কৰি আছো বাট দেন মই অলপ পিছত আলোন হৈ যাব পাৰো কথাটো তুমি ঠিক বুজা নাই you lonely means তুমি তোমাৰ কানেকশ্যনটো নিজৰ লগত নাই ওকে মানে মই সেলফ লাভ বা সেলফ আৱেৰ নহয় তুমি নিজক লৈ তুমি কানেক্ট কৰিব পৰা নাই বিকজ লোনলি পিপল আৰ নেভাৰ এলোন তুমি এলোন যদি হৈ আছা বেলেগৰ লোনলি নহয় তুমি সদায় নিজক লৈ তোমাৰ কোম্পানী আছে কিন্তু কিছুমান ক্ষেত্ৰত সেইটো যদি তুমি যদি বেলেগৰ পৰা বিচাৰা
তোমাৰ বেলেঞ্চ এটা আহিবলৈ তুমি যদি তেতিয়া তুমি হয়তো লোনলি কিন্তু তুমি মানুহ আছে তোমাৰ লগত তোমাৰ মানুহ ঢেৰ আছে কিন্তু তুমি তথাপিও লোন ফিল কৰি আছা কাৰণ মই নিজৰ লগত কানেক্টেড নহয় নিজৰ কানেকশ্যনটো তুমি পোৱাই নাই অ'কে চ' এই বস্তুটো কেনেকৈ বিল্ড কৰিব পাৰি দেন ইয়াত ইন্ট্ৰস্পেকশ্যন আহিব ইয়াত ছেল্ফ এৱেৰনেছ তুমি যিটো ক'লা বিকজ তুমি যদি মোক কোৱা সুধা বিকজ মইতো ছফ্ট স্কিলছত ট্ৰেইনিং কৰোঁ কিন্তু নাম্বাৰ 1 স্কিল অফ এভৰিথিং এলছ য'ৰ পৰা তোমাৰ চব বস্তু আচলতে লিড অফ হয় ইট ইজ একচুৱেলি ছেল্ফ লাভ ছেল্ফ বিলিফ ছেল্ফ এৱেৰনেছ ছেল্ফ কনফিডেন্স এইবোৰ বস্তু নাম্বাৰ 1ত আহিব তাৰপিছত বাকী আহিব তাৰপিছত কমিউনিকেশ্যন স্কিলছ লিডাৰশ্বিপ স্কিলছ তাৰপিছত আহে কিন্তু ফাৰ্ষ্ট অফ অল নিজক লৈ পেলাই ইউ মাষ্ট কানেক্ট উইথ ইয়ৰ ছেল্ফ ডু ইউ লাভ দ্য পাৰ্চন হু চিজ ইউ ইন দ্য মিৰাৰ তুমি যেতিয়া নিজকে চোৱা আইনাখনত তুমি নিজকে মৰম লাগেনে তোমাক নিজকে মৰম লাগেনে তুমি নিজক চাই পেলাই মনটো ভাল লাগেনে খং উঠিব পাৰে তুমি নিজকে গালিও দিব পাৰা কিন্তু তুমি নিজকে শাসন কৰিব লাগিব কিন্তু তুমি আল্টিমেটলি নিজকে তুমি ভাল পাব লাগিব কিন্তু এনেকুৱা খং উঠিব নালাগে যে তাতে তুমি সেইটো নিজকে তুমি কনষ্টেণ্টলি বকি থাকা এনেকুৱা কৰিলি সেইটো বস্তু আকৌ নেগেটিভলি যায়গৈ কিন্তু নিজক লৈ পেলাই হেপ্পী হৈ থকাটো ৰাতিপুৱা শুই উঠি বিং গ্ৰেটফুল ডেট ইউ হেভ ইয়'ৰ ছেল্ফ মই ভাবোঁ মোৰ মনত পৰিছে এতিয়া ঘটনা এটা পটককৈ কওঁ মই লণ্ডনত আছিলোঁ মইতো ঘৰ মোৰ লণ্ডনত মই এমাহ আছিলোঁ লণ্ডনত ঘৰতে মোৰ ল'ৰা হোষ্টেলত পঢ়িছিলে ছোৱালী আছিলে ইণ্ডিয়াত চব বেলেগ বেলেগ ঠাইত মই এমাহ অকলে আছিলোঁ আৰু তেতিয়া স্ন' পৰিছিলে লণ্ডনত আৰু মোৰ মা দেউতাও নাই অসমত আছিল কোনো নাই মই অকলে আছিলোঁ তেতিয়া মোৰ মনত পৰে যে মই যে অকলশৰীয়া মই ভাবিলোঁ যে আৰু লণ্ডনত কোনো নাই আমাৰ অসমীয়া মানুহ খুব কম তেতিয়া ওচৰত কোনো নাই তেতিয়া মই নিজকে সুধোঁ ৰাতিপুৱা কি খাবি তেতিয়া মই কওঁ মই আজি অমুক খাম লাঞ্চত ব'ল ওলাই যাওঁ কিনি লওঁ লাঞ্চটো কি খাম তাৰপিছত আহি লওঁ লাঞ্চ খাওঁ তাৰপিছত মই নিজকে সুধোঁ আজি চিনেমা এখন চাবি ফিল্ম এখন লৈ আনো চাবলৈ আজি চাইনিজ খাওঁ দে অৰ্ডাৰ দিওঁ তাৰপিছত নিজক কওঁ মই নিজকে ইমান মৰম কৰিছিলোঁ যে I was looking after myself আৰু সেই মৰম ছেল্ফ লাভ মানে ইট চাউণ্ডছ অড মই জানো কিন্তু সেই ছেল্ফ লাভটো নিজকে মৰম কৰি ৰাখাটো ভালকৈ খাবা নিজকে কষ্টত নিদিয়াটো এইটো অতি ইউ আৰ ইয়'ৰ বেষ্ট ফ্ৰেণ্ড এণ্ড ইট ইজ দ্য বেষ্ট ৰিলেশ্যনশ্বিপ ইন দ্য ৱৰ্ল্ড সেইটো তুমি যদি কৰিব পাৰা তুমি তেতিয়া চব বস্তু পাৰ কৰি ল'ব পাৰিবা এই কথাটো অড লগা আৰু এটা ৰিজন হ'ব পাৰে মোৰ লাগে আপুনি ক'ব আপোনাৰ অপিনিয়নটো কি যে ছেল্ফ লাভ বস্তুটো আগতে ইমান আমাৰ মাজত ইম্বাইব আছিল যে আমাৰ নেচাৰেল প্ৰচিডিঅ'ৰটোৱে আছিল যে আমি ছেল্ফ লাভ কৰোঁ গ্ৰেজুৱেলি সেই বস্তুটো কমি আহিল য'ত এতিয়া আমি আকৌ মানুহক সেই নেচাৰেল বেচিছটো শিকাবলগীয়া হৈছে যে নিজকে মৰম কৰ নিজকে এনেকৈ ক যাৰ কাৰণে মেবি বস্তুটো অড চাউণ্ড কৰিব পাৰে নহয়নে ইট কেন বাট ছেল্ফ লাভটো এগেইন এইটো স্বাভাৱিক আমি জন্মৰ পৰাই এইটো থাকে কাৰণে হয়তো আগৰ দিনত মানুহবোৰ বা ইভলিউচনাৰী টাৰ্মছত চাব গ'লে আমি নিজকে ডিফেণ্ড কৰিবই লাগিব কেভমেনৰ ভাষা যদি আমি কওঁ কিন্তু এগেইন মই যিটো অথনি ক'লোঁ ইনফ্লুৱেঞ্চেছ পেৰেণ্টছৰো হ'ব পাৰে ফ্ৰেণ্ডছৰো হ'ব পাৰে সেই ছেল্ফ বিলিফটো তেওঁলোকে কমাই দিয়ে আৰু হয়তো তেতিয়া তুমি নিজৰ বিশ্বাসটো কমি আহে ছেল্ফ বিশ্বাসটো কমি আহিব পাৰে চ' ইনফ্লুৱেঞ্চেছ এক্সটাৰ্নেল ইনফ্লুৱেঞ্চেছ তোমাৰ ছেল্ফ বিশ্বাসটো নিজৰ বিশ্বাসটোৰ ওপৰত কমাব পাৰে আৰু সেইটোৰ কাৰণে তোমাৰ সদায় তুমি বেলেঞ্চত থাকিব লাগিব চ' সেইটো তুমি বুজিব লাগিব যে বেলেগৰ কাৰণে মই আজি মোৰ ওপৰত এই মৰমটো কমি গ'ল চ' এক্সপেক্টেশ্যনছৰ ওপৰত কি কয় আপুনি ইন হোৱাট ৱে কুড বি ইন এনি ৱে কাৰোবাৰ পৰা কিবা এক্সপেক্ট কৰাটো ছাপ'জ আজি আমি পডকাষ্ট এটাত বহি আছোঁ মই আপোনাৰ লগত কথা পাতি আছোঁ মই প্ৰশ্নটোৰ হয়তো উত্তৰটো কিবা এটা এক্সপেক্ট কৰিব পাৰোঁ সেইটো এক্সপেক্টেশ্যনত মেবি এইটো লেণ্ড নকৰিব পাৰে বা চিমিলাৰলি যদি চাব যাওঁ আমি এক্সপেক্ট কৰিব পাৰোঁ এই এপিছ'ডটোৰ ইমান হাজাৰ ভিউজ নহ'ব পাৰে সেইটোকে আমি বেলেগ বেলেগ স্কেলত লৈ থাকোঁ যদি মই এক্সপেক্ট কৰিম কোনোবাই মোৰ কথাখিনি বুজাটো উইদাউট মি এক্সপ্ৰেছিং ইট মোৰ হয়তো কিবা ইম'শ্যনছত সেইখিনি বস্তু এক্সপ্ৰেছ হৈছে ৰাডাৰ দেন ৱৰ্ডছ বা ডিৰেক্ট এক্সপ্ৰেছন বা হয়তো কিবা এটা বেলেগ ধৰণে কথাখিনি এক্সপ্ৰেছ হৈছে যোনটো মই বিচাৰোঁ বা এক্সপেক্ট কৰোঁ যে তেওঁলোকে বুজক চ' এই এক্সপেক্টেশ্যন টাৰ্মটো চাইটিং ভেৰিয়াছ চিটুৱেশ্যন বেলেগ বেলেগ সমস্যাৰ সন্মুখীন কৰি পালে এই এক্সপেক্টেশ্যনটো আমি কেনেকৈ হয়তো কমাব পাৰোঁ বা এক্সপেক্টেশ্যনছৰ লৈ হাৰ্ট হোৱাতকৈ আমি সেই বস্তুটো টেকেল কেনেকৈ কৰিব পাৰোঁ এক্সপেক্টেশ্যনছটো ৰখাটো স্বাভাৱিক আমি চবৰ পৰা এক্সপেক্টেশ্যন আমি বিচাৰোঁ স্পেচিয়েলি পেৰেণ্টছৰ পৰা
আৰু এনি ৰিলেশ্যনশ্বিপতো আমি এক্সপেক্টেশ্যনছ আমি নেচাৰেলি হ'ব আৰু হোৱাটো ভুল নহয় এক্সপেক্টেশ্যনছৰ পৰা আমি আশা কৰাটো ভুল নহয় আৰু মই ভাবোঁ যিকোনো ৰিলেশ্যনশ্বিপত যদি তুমি এক্সপেক্টেশ্যন দিব বিচাৰা বা আশা কৰিব বিচাৰা 3টা বস্তু দিবই লাগিব চব আমি 3টা বস্তু আশা কৰোঁ এটা হ'ল এটেনশ্যন আমি বেলেগৰ পৰা অলপ সোধপোছ এটেনশ্যনটো আমি বিচাৰোঁ সেইটো স্বাভাৱিক 2 নম্বৰটো হ'ল এপ্ৰিচিয়েশ্যন আমি এইটো বিচাৰোঁ আমি বিচাৰোঁ যে বেলেগে আমাক এপ্ৰিচিয়েট কৰক এণ্ড দ্য থাৰ্ড ইজ এফেকশ্যন এফেকশ্যন আছিলে মৰম আকৌ আমি মৰমলৈ ঘূৰি আহিছোঁ মৰমটো অতি স্বাভাৱিক আমি এই 3টা বস্তু চব হিউমেন বিয়িংছে বিচাৰে এভৰিবডি সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰলৈকে বুঢ়া কালৰলৈকে আমি এই 3টা বস্তু এপ্ৰিচিয়েশ্যন এফেকশ্যন এণ্ড attention এই 3টা বস্তু আমি এক্সপেক্ট কৰোঁ আৰু we as human beings we want these if we can give these in a relationship we will always be thriving we will always be happy and তাৰ উপৰি এক্সপেক্ট কৰাটো বেলেগ কথা কিন্তু এইখিনি আমাৰ innate তাৰ মানে within us we expect and we should be given that from the people we love then the relationships will remain smooth কেতিয়াবা এনেকুৱাও হয় বহুত সময়ত কিছুমান এই ইনষ্টাগ্ৰামটো আচলতে মাথাটো বেয়া কৰে ইনষ্টাগ্ৰামৰ এলগৰিথম এনেকুৱা হয় যে যি মই ফিল কৰিছোঁ মোৰ এনেকুৱা লাগে আৰে ইনষ্টাগ্ৰামে গম পাই যায় দেখোন স্ক্ৰল কৰিলে সেনেকুৱাই হয় কেতিয়াবা যেতিয়া মই আগতে লোনলি টাৰ্মটো ইউজ কৰিছিলোঁ বাট দেন এতিয়া মই আলোন টাৰ্মটো ইউজ কৰোঁ চ' যেতিয়া কেতিয়াবা আলোন ফিল হয় মই ইনষ্টাগ্ৰামটো স্ক্ৰল কৰিলে ক'ত কিছুমান আহে ইউ আৰ অমুক তমুক ইউ আৰ চেল্ফ বা ইমান ধুনীয়াকৈ বুজে তেতিয়া মই এটা বস্তু তাতে দেখিছিলোঁ যে হয়তো এটা ৰিলেশ্যনশ্বিপ বেলেঞ্চ কৰিব হ'লে 50-50 এফৰ্টছতকৈ 100-0 হ'ব পাৰে কেতিয়াবা 80-20 হ'ব পাৰে কেতিয়াবা সাধাৰণতে এনেকুৱা হয় যে হয়তো আপুনি কিবা এটা আপোনাৰ ফালৰ পৰা কৰিছে সেই বস্তুটো হয়তো আপোনাৰ অপজিট মানুহজনে বুজা নাই বা হয়তো সেইখিনি এপ্ৰিচিয়েট কৰা নাই কেতিয়াবা বহুতে সেইটো কয় যে সেইটো এক্সপ্ৰেশ্যন নিজে কৰিব নোৱাৰে কাৰণে হয়তো আপোনাক সেই কথাটো কোৱা নাই মোৰ প্ৰশ্নটো হ'ল আমি এক্সপ্ৰেছ কৰা ৱেবিলাক সকলোৰে বেলেগ হ'ব পাৰে কাৰোবাৰ হয়তো লাভ লেংগুৱেজ কিবা বেলেগ হ'ব পাৰে কাৰোবাৰ হয়তো কথাৰ দি হ'ব পাৰে কিন্তু এক্সপ্ৰেছ যে নিজৰ ফালৰ পৰা হোৱা নাই সেই কথাটো বুজাৰ পাছত এইটো পচিবল হ'ব পাৰেনে আমাৰ কাৰণে যে আমি এক্সপ্ৰেছ কৰিব পৰা নাই বস্তুটো য়েছ হ'ব পাৰে আৰু সেইটো বস্তু হয়তো ল'ৰা চাইল্ডহুডৰ পৰা তেনেকুৱা বস্তুটো তোমাৰ বিহেভিয়াৰ পেটাৰ্ণটোৱে তেনেকুৱা যে তুমি এক্সপ্ৰেছ কৰিব নোৱাৰা কিন্তু তুমি বেলেগ যোগেদি তুমি হয়তো এক্সপ্ৰেছ কৰিব পাৰা ইয়াত 2টা কথা আহিছে দেই এটা হ'ল এক্সপ্ৰেছ কৰিব নোৱাৰা একেবাৰে নোৱাৰা তাৰমানে ইম'চনেলি কনষ্টিপেটেড বুলি ক'ব পাৰি যে তোমাৰ ইম'চনছ নোলায় তুমি একদম ইম'চনছবোৰ অন্তৰৰ ভিতৰত থাকে আৰু তুমি এক্সপ্ৰেশ্যন লেছ that is dangerous okay but if you তুমি যদি এক্সপ্ৰেছ কৰিব পাৰা কিন্তু it fulfillment পাইছা কিন্তু বেলেগে বিচৰা মতে তুমি হয়তো নাপাব পাৰা তেতিয়া it is up to the other person to understand that হি তেনেকুৱাই হি কথাটো ফিল কৰিছে কিন্তু হি কথাটো বুজাব পৰা নাই সেই বুলি যে তেওঁ ফিল কৰা নাই সেইটো কথা নহয় তেওঁৰ এক্সপ্ৰেশ্যনটোৱে সেইটো আমি সেইটো বস্তু দেখোঁ ইন ফাদাৰ্ছ ফৰ এক্সাম্পল ফাদাৰ্ছে একে সমানেই দুখ পাইছে কিন্তু তেওঁলোকে হয়তো ছ'চাইটি ষ্টেৰিঅ'টাইপছৰ কাৰণে এক্সপ্ৰেছ কৰিব নোৱাৰে স্পেচিয়েলি যেতিয়া কোনোবা ঢুকায় তেতিয়া দেখোঁ যে ল'ৰাটোৱে কান্দা নাই কাৰণটো কি হ'ল সৰু থাকোঁতে কোনোবাই ক'লে যে ল'ৰাই কান্দিব নাপায় সেইকাৰণে কি হয় সেইটো বিহেভিয়াৰ পেটাৰ্ণ এটা আহি যায় কিন্তু সৰু ল'ৰা ছোৱালী ফিল কৰে মাক বা দেউতাকে ঢুকালে ফিল কৰে কিন্তু সেই দুখখিনি হয়তো বেলেগ ধৰণে বস্তুটো আমি ট্ৰান্সমিউটেশ্যন বুলি কওঁ বেলেগ ধৰণে বস্তুটো ওলাই পৰে ফৰ এক্সাম্পল হয়তো পোয়েট্ৰি লিখে বা গান লিখে বা অকলে বহি পেলাই ভাবি থাকে বা সেইটোৰ পৰা তোমাৰ বেলেঞ্চটো তেওঁলোকে এক্সপ'জ হৈ যায় বা বস্তুটো ওলাই যায় so pain can be expressed in many ways it doesn't have to be through voice and speech it can be বেলেগ ধৰণৰ বস্তুটো প্ৰকাশ হ'ব পাৰে এটা খুব কমন বস্তু যোনটো ময়ো কেতিয়াবা ভাবোঁ কেতিয়াবা এনেকুৱা হয় যে এটা সৰু বাচ্চা আৰু সি যেনেকুৱা বা তাই যেনেকুৱা বিহেভ কৰে যিখিনি বস্তু এজন এডাল্টৰ পৰা বিচাৰে গৈ থৈ বুঢ়া বয়সত সেই বস্তুটো হয় মই সৰু বয়সত দেখিছিলোঁ হয়তো সৰু পোৱালি এটাই যেতিয়া আমি লগ পাওঁ তেওঁলোকে বিচাৰে হয়তো দাদাৰ লগত থাকিবলৈ বা ভণ্টি বা বাৰ লগত থাকিবলৈ বিচাৰে সেই কম্পেনিয়নশ্বিপটো বিচাৰে মাকৰ লগত থাকিব বিচাৰে দেউতাকৰ লগত থাকিব বিচাৰে গৈ থৈ বুঢ়া বয়সতো এনেকুৱা হৈ যায় ককাই বা আইতাই হয়তো নাতিনীয়েকৰ লগত থাকিব খোজে নিজৰ পুতেকক ওচৰত বিচাৰে গৈ গোটেই জীৱনটো এটা চাইকেল হৈ যায়
সঁচাকৈ সো সেইটোৰ ওপৰত কি ক'ব মানে এইটো একদম সঁচা কথা আচৰিত লাগে ন হিউমেন লাইফ চাইকেলটো আৰু এটা সময়ত আমাৰ দাঁত নাথাকে আৰু লাষ্টতো দাঁত নাথাকে ন ইটছ এ ফুল চাৰ্কল চ' এইটো আৰু পিছলৈ কি হয় আৰু হিউমেন বডিবোৰ এনেকুৱা ধৰণৰ পিছলৈ তুমি মন কৰিবা একদম বুঢ়া মানুহবোৰৰ আকৌ চুলি গজে জানানে নতুনকৈ আৰু কেতিয়াবা আকৌ দাঁতো আকৌ গজে ইটছ চ' অড দ্য হিউমেন তাৰমানে যিটো হিউমেন লাইফ চাইকেলটো পাৰ হৈও তেওঁলোকে যিমান দিন থাকিবলগীয়া আছিলে হয়তো তাতকৈও বাঢ়ি হৈ গৈ আকৌ নতুনকৈ দাঁত গজে ইজন্ট দ্যাট আনইউজুৱেল হয়তো আৰু কেতিয়াবা আকৌ চুলি গজে নতুনকৈ চ' গোটেই লাইফ চাইকেলটো আকৌ ৰাউণ্ড এবাউট আকৌ হৈ যায় আৰু এইটো বস্তু মানে হিউমেন নেচাৰ ইজ চ' বিউটিফুল সৰু ল'ৰা ছোৱালী এতিয়া মাক দেউতাকৰ পৰা চব পায় আৰু এটা সময় হৈ যায় মাক দেউতাকৰ পৰা সেই মৰমটো আকৌ ঘূৰাই পায় ল'ৰা ছোৱালীৰ পৰা এতিয়া মই মন কৰিছোঁ এটা সময়ত মই মোৰ ল'ৰাৰ হাত বা ছোৱালীৰ হাত ধৰিছিলোঁ ৰাস্তা ক্ৰছ কৰোঁতে এতিয়া তেওঁলোকে মোৰ হাত ধৰে মই ৰাস্তা ক্ৰছ কৰোঁতে তাৰমানে মোৰ বয়স হৈছে এতিয়া মই ধৰিব পাৰিছোঁ বাট য়েছ ইট ইজ এ বিউটিফুল পাৰ্ট অফ লাইফ এণ্ড দ্য ৰোলছ ৰিভাৰ্চ হৈ যায় ৰোল ৰিভাৰ্চেলটো হৈ যায় আৰু সেইটো একদম এটা নৰ্মেল প্ৰচেছ ইট হেপেন্স নেচাৰেলি কোনো গম নাপায় কেতিয়া সেই ট্ৰানজিশ্যনটো আহি যায় না গম নাপায় কিন্তু এটা কথা মই বিশ্বাস কৰোঁ আমি যিমানে বুঢ়া নহওঁ আমি মাক হিচাপে বা দেউতাক হিচাপে আমাৰ সেইটো জোচটো সদায় থাকে আমাৰ ল'ৰা ছোৱালীৰ ওপৰত আৰু ল'ৰা ছোৱালী সদায় মানিব মাক বা দেউতাক যিমানে বুঢ়া হয় দে আৰ পেৰেণ্টছ খোজ নাকাঢ়িব পাৰে মানে কথা নক'ব পাৰে বা বুঢ়া হৈ গ'ল এতিয়া বিহেভিয়াৰ আগৰ দৰে নহয় বাট ষ্টিল মাক দেউতাকৰ যিটো এটা অ'ৰা সেইটো সদায় থাকি যায় কিন্তু মোৰ সেই বস্তুটোতে ফেচিনেটিং লাগিল যে আমি যিখিনি সময় জীয়াই থাকোঁ সেইখিনি সময়ত বহুত টাইম আমি বস্তু কিছুমানৰ আণ্ডাৰ ভেলিউ কৰোঁ হয়তো বহুত গ্ৰাণ্টেড লৈ লওঁ গৈ থৈ শেষত গৈ আকৌ আপুনি সেই যেনেকৈ আহিছিল তেনেকৈ গুচি যাব চ' লাইফৰ যদি আমি খুব ডেপ্থত ভাবি চাওঁ বস্তুটো আমাৰ গোটেই লাইফ চাইকেলটোৱে আচলতে আমাক এটা ৱে বুজাই দিয়ে যে তই এনেকৈ থাকিব লাগে বা তই তেনেকৈ থাকিব লাগে ইয়াত খুব ভাল কথা এটা কৈছা জানা মই এই কথাটো ক'বলৈ মই বিচাৰিছোঁ বিকজ আমি হয়তো আমাৰ ল'ৰা ছোৱালী বা আমাৰ মাক দেউতাক লৈ আমি কিছুমানে খুব গ্ৰাজ এটা ধৰি আছোঁ অন্তৰত আমাৰ কিবা কাৰণত আমি দুখ পাইছোঁ বা আমাৰ ল'ৰা ছোৱালী আমাক দুখ পেলাইছে আৰু আই বিলিভ দেট আমি এই দুখবোৰ ধৰি ৰখাটো আমাৰ কাৰণে বেয়া আমি যিমান পাৰোঁ আমি এই দুখবোৰ এৰিব লাগে কাৰণ আমাৰ এই গ্ৰাজটো ধৰি ৰখাটো আল্টিমেটলি আমাৰ কাৰণে এইটো বস্তু আমাৰ লাইফটো ষ্টাণ্ট কৰিছে আমি ফ্ৰীলি সেই সময়খিনি আমাৰ ল'ৰা ছোৱালীৰ লগত আমি যিটো পাব লাগিছিল বা আমি মা দেউতাৰ লগত যিটো পাব লাগিছিলে আমি পোৱা নাই কাৰণে আমি সেই দুখটো আমি ধৰি ৰাখিছোঁ আৰু এইটো ইম'চনেল বেগেজ বুলি কয় আৰু এই বস্তুটো অতি বেয়া আকাশিক ভৱন বুলি ঠাই আছে বানাৰসীত আৰু তাত মানে BBC ডকুমেণ্টাৰী কৰিছিলে এইটোৰ ওপৰত মানুহবোৰ তাত মৰিবলৈ যায় তেওঁলোকে মানে তাত দুসপ্তাহ থাকিব লাগে তেওঁলোকে মানে হস্পিচৰ নিচিনা তাত মানে হেপী এটা এনভাইৰনমেণ্টত মানুহবোৰক মৰিব দিয়ে বুঢ়া মানুহবোৰক মৰিব দিয়ে তাতে এজন মানুহ সোমাইছিল তেওঁ মানে বহুত বয়স হৈছিল আৰু তেওঁ কিন্তু মৰিব পৰা নাই তেওঁ শান্তি পোৱা নাই মৰিব পৰা নাই কোনোবাই যেতিয়া সুধিলে যে তোমাৰ কি হ'ল তুমি মানে কি অশান্তি পাই আছা সেই মানুহজনে ক'লে যে মোৰ ভাইটোৰ লগত মই আজি 40 বছৰমান আমাৰ মাত বোল হোৱাই নাই 40 বছৰ মাত বোল হোৱাই নাই আৰু সেই 40 বছৰ যে আমাৰ আজি মাত বোল নাই মই শান্তি পোৱা নাই কিবা কাৰণত মই মৰিব পৰা নাই নেকি তাৰপিছত সেই কথাখিনি শুনি দি পিপল কল্ড দ্য ব্ৰাদাৰ আহকচোন আপোনাৰ দাদাকে মাতিছে সেই ৰিউনিয়নটো ইমান দুখ লগা দুইজন হাবুতি ধৰি ইমান কান্দিলে কথা পতা নাই কান্দি তাৰ ইমান শান্তি পালে সেই ৰিউনিয়নটোৰ পিছত যেতিয়া মানুহজন আঁতৰি গ'ল আকৌ দে লেফ্ট সেই 12 ঘণ্টাৰ পিছতে মানুহজন ঢুকাই থাকিলে তাৰমানে সেই দুখটোৱে তেখেতক শান্তিত মৰিবই নিদিলে ধৰি ৰাখিছে চ' সেই পিছত যেতিয়া মানুহজনক যেতিয়া ইণ্টাৰভিউ কৰিলে সেই মানুহজনে এটা কথা ক'লে আৰু এইটোৰ পৰা মই বহুত শিকিলোঁ যে আমি এই গ্ৰাজবোৰ ধৰি ৰখাটো যাৰ পৰা আমি কেতিয়াও ধৰি ৰাখিব নাপায় ৰিলিজ দ্য এনাৰ্জি ৰিলিজ ইট ফৰ ইয়'ৰ চেল্ফ দেন ইউ উইল বি ফ্ৰী আৰু সেইটো অতি ইম্পৰ্টেণ্ট কথা কাৰণ সেইবোৰ আমি যিমান সময় ৰাখি থওঁ বা ধৰি ৰাখোঁ আমাৰ নিজৰ কাৰণে বেয়া চ' আমাৰ কাৰণে আমি এৰিবই লাগিব চ' আল্টিমেটলি যদি আমি বুজিব চেষ্টা কৰোঁ ফৰগিভনেছ ইজ দ্য কি yes forgiveness is key and forgiveness is key because you need release of your own pain and when you hold on to pain you will not function effectively as a human being so ma'am আমি এতিয়ালৈকে 50 মিনিটছত যিখিনি কথা পাতিলোঁ এইখিনি আছিল কিছুমান ফেক্টৰ্ছ
বা হয়তো ছিংগুলাৰ প্ৰব্লেমছ বা ইছ্যুজ, এই গোটেইখিনি প্ৰব্লেমছ মিলি লাষ্টলৈ কিছুমান ফেনমিনা ক্ৰিয়েট কৰে বা বেমাৰ টাইপে ক্ৰিয়েট কৰে, বেমাৰ বুলিয়ে মই কৈছোঁ, পেনিক এটেক্স, এনজাইটি, আৰু চবতকৈ কমন মানুহৰ মাজত হৈছে অ'ভাৰ থিংকিং। এটা বস্তুত ইমান ভাবি দিওঁ সেইটোৰ মাজত হেৰাই হয়তো কোনোবা লোনলিও হৈ যায়, হয়তো কোনোবা আলোন হৈ যায়। পেনিক এটেক্স কেতিয়াবা মই নিজে ফিল কৰোঁ, চাগে মোৰো হয়, বা মানে এনজাইটিটো ফিল কৰা যায়। ৰাতি যেতিয়া ভাবি থাকোঁ, শুই থাকোঁ, কিবা এটা কথা হয়তো মাথাত ষ্ট্ৰাইক কৰে, এনেকুৱা হৈ যায় মানে মোৰ বডিটো হয়তো শিভাৰ কৰা আৰম্ভ কৰে, বা মই নাজানো নিজকে কি ধৰণে কণ্ট্ৰল কৰিব লাগে। বাট ফৰ্চুনেটলি এনাফ মই যিহেতু আৱেৰ যে মই এইখিনি বস্তু কৰিব নালাগে এইখিনি সময়ত, বা নিজকে এইখিনি বস্তুৰ পৰা আঁতৰত ৰাখিব লাগে, মই হয়তো নিজকে ডিল কৰি টেকেল কৰি দিব পাৰোঁ সেই পাৰ্টিকুলাৰ ইনষ্টেঞ্চ বা মুমেণ্টখিনি। এনজাইটি, ডিপ্ৰেশ্যন বা অ'ভাৰ থিংকিং, এনেকুৱা বস্তুবিলাক আজিকালি বহুত কমন হৈ গৈছে। আৰু চাৰ্টেইনলি এট ছাম পইণ্ট এনেকুৱা হয় যে যদি কাৰোবাৰ ডিপ্ৰেশ্যন নাই হোৱা, হয়তো মানুহে কৈ থাকে কাৰণে তেওঁলোকে ভাবা আৰম্ভ কৰি দিয়ে যে ডিপ্ৰেশ্যন হৈছে, ইভেঞ্চুৱেলি ভাবা মানে অ'ভাৰ থিংকিং হোৱা, এণ্ড ইভেঞ্চুৱেলি লেণ্ড আপ কৰি দিয়ে ডিপ্ৰেশ্যনত অ'ভাৰ থিংক কৰি পালে। চ' এই যে 50 মিনিটছত আমি যোনখিনি ইছ্যুজৰ কথা পাতিলোঁ, লিড কৰি লাষ্টত আমাক এইকেইটা প্ৰব্লেমৰ মাজত পেলাই দিয়ে। এইকেইটা প্ৰব্লেম আমি কেনেকৈ ডিল কৰিব পাৰোঁ, আৰু যদি আঁতৰত থাকিব খোজোঁ এনেকুৱা প্ৰব্লেমছবিলাকৰ পৰা, আপোনাৰ ফালৰ পৰা সকলোৰ কাৰণে টিপছ কি হ'ব পাৰে? চ' তুমি যিটো ক'লা পেনিক এটেক্স আজিকালি অতি স্বাভাৱিক, এইবোৰ হৈয়ে থাকে। আৰু পেনিক এটেক ইজ একচুৱেলি ইয়'ৰ বডি, ইয়'ৰ হিউমেন বডি ইজ চ' বিউটিফুলি ষ্ট্ৰাকচাৰ্ড। বডিটোৱে বুজি নাপায় যে এইটো সঁচা নে মিছা। চ' তুমি যিটো কথা ক'লা, সপোনত বা তুমি টোপনিত কিছুমান বস্তু তুমি যেতিয়া ভাবা, দেন তোমাৰ বডিয়ে ভাবিছে যে বস্তুটো হৈছে, চ' তুমি ঘামিবলৈ ল'বা, ভয় লাগে, তোমাৰ হাৰ্ট বিটটো ফাষ্ট হৈ আহে, এণ্ড দেট ইজ এ পেনিক এটেক। চ' সেইটো বস্তু মনৰ ভিতৰৰ পৰা এইটো বস্তু হয়। বস্তুটো আচলতে হ'বও পাৰে, নহ'বও পাৰে। তোমাৰ ফিজিকেল এনভাইৰনমেণ্টত নহ'বও পাৰে, তোমাৰ মনৰ ভাৱে তোমাক ভয় খুৱাইছে। চ' এই বস্তুটো তুমি কণ্ট্ৰল কৰিব পৰাটো অতি ইম্পৰ্টেণ্ট আচলতে। বিকজ ফাৰ্ষ্ট অফ অল তুমি বুজিব লাগিব দেট ইট ইজ এ পেনিক এটেক। তাৰমানে ইয়'ৰ বডি ইজ ট্ৰাইং টু ছেভ ইউ। চ' তোমাৰ হাৰ্টটো ফাষ্ট বিট হ'ব, তোমাৰ হাৰ্টৰ পৰা তোমাৰ ছুৱেট হ'ব, তোমাৰ ব্ৰিডিংটো ফাষ্ট হৈ গৈ থাকিব, হাৰ্ট বিটটো বহুত ফাষ্ট হৈ আহিব। চ' দিজ আৰ দ্য চিমটমছ অফ এ পেনিক এটেক। আৰু সেইটো বস্তু হয়তো মই বিচাৰোঁ যে সেইটো ষ্টেজ গৈ পাব নালাগে, তাৰ আগতে আমি আচলতে প্ৰিভেণ্ট কৰিব লাগে। কিন্তু তুমি যদি জানা যে ইউ আৰ প্ৰ'ন টু পেনিক এটেক্স, তেতিয়াহ'লে ইউ উইল হেভ টু ডু ছাম টেকনিক্স। আমাৰ কিছুমান টেকনিক্সলৈ অহাৰ আগতে মই অলপ মনৰ ভিতৰৰ কথাবোৰ ক'ব বিচাৰোঁ। চ' দ্য হিউমেন বডি প্ৰিপেয়াৰ্ছ ইউ ফৰ এটেক। চ' দ্য হিউমেন বডি উইল ষ্টাৰ্ট টু এনেকুৱাকৈ বিহেভ কৰিব যে বস্তুটো সঁচাকৈ হৈছে। চ' তুমি নাম্বাৰ 1 পইণ্ট, সেইটো সময়ত তুমি নিজকে লগে লগে সান্তনা দিয়া, লগে লগে। ইট ইজ এ পেনিক এটেক, ইট উইল পাছ, মই নমৰোঁ, আৰু এইটো খালি নিজকে মই বচাবৰ কাৰণে এইটো হৈছে, এইটো নেচাৰেল প্ৰচিডিয়াৰ, সেইটো লৈ ভয় খাবলৈ নালাগে। চ' ছেল্ফ টক নাম্বাৰ 1, লগে লগে নিজকে সান্তনা দিয়াটো ইট ইজ এ ভেৰি পাৱাৰফুল মেকানিজম দেই, অটো ছাজেশ্যন বুলি কয়, অতি পাৱাৰফুল মেকানিজম। চ' নিজকে লগে লগে সান্তনা দিয়া। নাম্বাৰ 2, ডিপ ব্ৰিথিং ইমিডিয়েটলি। কিন্তু ডিপ ব্ৰিথিঙৰ লগত তুমি ভিজুৱেলাইজ কৰিব লাগিব তোমাৰ লাংছবোৰ দুটা ৰেড বেলুন হিচাপে ডাঙৰ ফুলি অহা, আৰু যেতিয়া তুমি ব্ৰেথটো উলিয়াই দিয়া এজ গ্ৰীণ বেলুনছ হৈ যায়, they transform into green balloons. So what you are doing, মই ছাবকনচিয়াছলি কথাটো বুজাইছোঁ, তোমাৰ ব্ৰেইনটো তুমি সেই পেনিক এটেকৰ পৰা তুমি আঁতৰাই লৈ গৈছা। You're diverting your mind, distracting your mind. So you are doing 2 techniques. Deep breathing is a physical technique, and the visualization is a cognitive technique. So তুমি দুটা টেকনিক তুমি overlap কৰিছা. So it is powerful. Within 12 cycles এইটো ব্ৰিথিঙত তোমাৰ হাৰ্ট ৰেটটো কমি আহিব। So immediately go into a technique, it's physical technique. Meditation সেইবোৰ পিছত আহিব, কিন্তু এই দুটা ডাবল টেকনিকটো লগে লগে কৰিবা। আৰু যদি তোমাৰ সেইটো পচন্দ হোৱা নাই, you can also do a sound meditation. সেইটো তোমাৰ জাষ্ট চকু বন্ধ কৰি তুমি খালি চাউণ্ডবোৰ, তোমাৰ যি শব্দ হৈ আছে সেই শব্দবোৰ তুমি অলপ গুৰুত্ব দিয়া। Again, distraction. It is so if you understand the point, মই আচলতে পেনিক এটেকৰ পৰা তোমাৰ মনটো ডাইভাৰ্ট কৰিছোঁ। চ' ডাইভাৰ্চন is key to any panic attack. Number 1 বুজি পোৱা, number 2 ডাইভাৰ্চন। আৰু ডাইভাৰ্চন এটা 3 নম্বৰ এটা দিওঁ, মই অলৰেডি 2টা দিলোঁ। 3 নম্বৰটো হ'ল নিজৰ মুখখন ঠাণ্ডা পানীৰে, বৰফৰ পানী বহুতে কয়, মুখখন স্প্লেছ কৰা না। সেইটো কাৰণটো হ'ল নাৰ্ভ এণ্ডিংছবোৰ, তোমাৰ নাৰ্ভ এণ্ডিংছবোৰে মানে শ্বক হৈ যায়। Again, the brain gets diverted. সেইকাৰণে কোনোবাই যেতিয়া ভেউচ হয় আমি লগে লগে ঠাণ্ডা পানী ঢালি দিওঁ, কাৰণটো সেইটো।
চ' দ্য ফেচ এতিয়া যে AC চলোৱা হয় আমি মুখত যদি ঠাণ্ডা বতাহটো লাগে আমাৰ লগে লগে আৰাম লাগে তোমাৰ বডিটো একে আছে কিন্তু তোৰ মুখত ঠাণ্ডাটো লাগিলে লগে লগে তুমি আৰাম পোৱা চ' কাৰণটো হ'ল সেইটো আমাৰ ফেচত বহুত নাৰ্ভ এণ্ডিংছ থাকে সেই নাৰ্ভ এণ্ডিংছত তুমি যদি শ্বক কৰি দিয়া উইথ আইচ কোল্ড ৱাটাৰ ইমিডিয়েটলি দ্য পেনিক এটেক উইল আইদাৰ ছাবচাইড অৰ ষ্টপ একদম ইনষ্টেণ্টলি এইটো হ'ব পাৰে আৰু মোৰ সেইদিনা ছোৱালী এজনী আহি ক'লে মেম মোৰ পেনিক এটেক মই কি হওঁ তাই কৈছে মোৰ নাকৰ ভিতৰত চুলি এডাল ভৰাই দিওঁ হাঁচিয়াই দিওঁ পেনিক এটেকটো নাইকিয়া হৈ যায় সেইটো তাই নিজে আৱিষ্কাৰ কৰিলে বাট ইট ৱৰ্কড চ' ইউ হেভ টু ফাইণ্ড হোৱাট ৱৰ্কছ ফৰ ইউ চ' আই হেভ গিভেন ইউ দ্য চলিউশ্যন টু আ পেনিক এটেক যেতিয়া ইন প্ৰচেছ কিন্তু আই উড প্ৰিফাৰ ইউ ইউজ প্ৰিভেনশ্যন যিকোনো কথাত প্ৰিভেনশ্যন ইজ মাছ বেটাৰ দেন কিয়ৰ চ' প্ৰিভেনশ্যনৰ ক্ষেত্ৰত তুমি নিজক লৈ পেলাই ইউ ষ্টাৰ্ট টু হেভ এ লাইফ ষ্টাইল হুৱে ইউ নিজকে বুজাব পৰা যে তই এইটোত ভয় খাবি সেইফালে নাযাবি সেইটোক হ'লে কিন্তু এতিয়া আঁতৰি আহ অমুক আহিছে নহয় ই যেতিয়া আহিব তোৰ কিন্তু ভয় লাগিব চ' তই এতিয়া আঁতৰি যা এতিয়া কাজিয়াটো বাঢ়ি গৈ থাকিব ইটছ বেটাৰ আমি এতিয়া আঁতৰি যাওঁ তেতিয়া বস্তুটো তুমি ডাইভাৰ্ট কৰিলা তেতিয়া তোমাৰ সেই ভয়টো নোসোমায় চ' ইউ হেভ টু বি ভেৰি স্মাৰ্ট এইবোৰ ক্ষেত্ৰত আৰু তুমি যদি এই প্ৰিভেণ্টেটিভ মেজাৰ্ছবোৰ 21 days কৰিব পাৰা 21 দিনত এইটো হেবিট হৈ যাব হেবিট হ'লে তোমাৰ কাৰণটো হ'ল চেলছবোৰ 21 days লাইফ চাইকেল থাকে তোমাৰ নিউৰল পাথৱেজ তুমি চেঞ্জ কৰিছা উইথ দিছ নিউ পেটাৰ্ণ অফ থিংকিং এইটো আল্টিমেটলি তোমাৰ নতুন হেবিট হৈ যাব 21 days. It is the key factor. But you must keep intercepting and changing your new behavior. And you will find within 21 days, your energy level will change. Aru tumi tetia tumar thinking changes. Tumar thinking change to ahi jai. We are the only beings on earth that can change ourselves through our neural pathways. Ami etu change koribo paro. So belege noare, belege organisms noare, human beings are pare. Aru mi koribo lage and we must make it a habit. এইটো বহুত ধুনীয়া টিপ এটা আহিল আৰু এই বস্তুটো একচুৱেলি আমি সবতে এডাপ্ট কৰিব পাৰোঁ অফক'ৰ্ছ খং তোমাৰ যদি খুব খং আছে তোমাৰ যদি খংটো তুমি চম্ভালিব নোৱাৰা ইউ হেভ 5 steps বিউটিফুল steps আৰু these work the first thing you have to do is you have to be aware that you are getting angry again this is the prevention side so you are aware মোৰ খং হৈছে মোৰ আহিছে মনটো নিজে গম পাবা the second step is stop So, amar stop to mane ki you are allowing your heart to catch up with your head. So, heart works very fast. Brain is a little slower. So, jetia brain to olop somoy lage no tumi jetia roi dia interception you allow the brain the brain to catch up with the heart. Tamne thinking start hoise etia you can make a change you can make a decision. You can say, right, I'm stopping, I'm leaving this space. Itu bahut toxic space. Moi eta atori jao. Step number 3, walk away. Atori aha. Tumi jiman somoy he manujonok dekhi thaka, tumar himane khong bahi thakibo. So atori joa. Walk away. Step number 4, distract your mind. I've already given you some tips. Distract your mind. Bring the high intensity down to low intensity. Bohote yat kintu khuskari bole jai de. Kintu physical activity hoboi lagibo. So walk, run, drive a car or drive মোৰ বন্ধু এজনী ড্ৰাইভ কৰে কিন্তু এগেইন খুব খঙত ড্ৰাইভ কৰাটো ভাল নহয় সেইকাৰণে অলপ চাবা সেইটো কিন্তু খোজ কাঢ়িবা দৌৰিবা কোনোবাই বেছবল এটাও দলিয়াই থাকে কিন্তু তুমি দেখিবা within 15 minutes your anger will subside and the fifth step is go back to your source of anger যোনে খং উঠালে তোমাক try to find closure তুমি যেতিয়া ক্লোজাৰ পোৱা মিটমাট যেতিয়া তোমাৰ লগে লগে তুমি শান্তি পাবা Okay. These are the 5 steps in anger management. They work. Do it for 21 days and you will find you have been able to conquer your anger. But find out where the anger has come from. তোমাৰ যদি irrational anger হয় সৰু কথাতে যদি তোমাৰ খং উঠে তেটো হেতু টক্সিক হয় তোমাৰ কিবা এটা গণ্ডগোল আছে then you have to find the source of the anger কোপৰা angerটো হৈছে okay so যদি মই sum up কৰিব ট্ৰাই কৰো আজিৰ এপিসোডৰ পৰা যিখিনি সলিউশন আমি পালো ফাৰ্স্টলি সব প্ৰবলেমৰে আমি সোর্সটো বিচাৰিব লাগে সেকেন্ডলি নিজে এবাৰ সেলফ অ্যাসেসমেন্ট কৰিব লাগে যে প্ৰবলেমটোৰ পৰা কিয় কি ধৰণে আমাৰ হাৰ্ম হৈ আছে বা আমি ইফেক্ট হৈ আছো and then এইগিটা প্ৰসিডিউৰস ফলো কৰি আমি সেইখিনি 21 দিনৰ কাৰণে ট্ৰাই কৰিব লাগে নতুন এটা হ্যাবিট হয় হয় ভেৰি গুড তুমি এক ধুনিয়াকে বুজিছা তাৰমানে লাষ্ট পইণ্টটো একচুয়ালি ৰেমিডিয়েল স্ট্ৰেটেজিজ দিছো দিস একচুয়ালি তুমি যদি পাৰা একদম প্ৰিভেন্টেটিভত বেছি গুৰুত্ব দিবা কাৰণ প্ৰিভেন্টেটিভ ইজ দ্য একচুয়াল চেঞ্জ তাতে তোমাৰ ঘটনাটো নহয় আৰু তুমি হেতু আঁতৰি যাব পোৱাৰ আগতে বিফোৰ ইট হ্যাপেন্স
থেংক ইউ মেম আজি এই এপিছ'ডটো আমি ইয়াতে এণ্ড কৰিম এটা আমি নতুন এপিছ'ড আকৌ মানুহে দেখা পাব অতি সোনকালে য'ত আমি ৰিইনকাৰ্নেশ্যন হিপন'চিছৰ কথা আৰু ডিটেইলত বহুতে দিছিল লাষ্ট টাইম চ' আমি এই এপিছ'ডটো ইয়াতে এণ্ড কৰিম থেংক ইউ ছ' মাছ মেম আকৌ অহাৰ কাৰণে আৰু আমি এই পডকাষ্টটো ইয়াতে এণ্ড কৰিম এই পডকাষ্টৰ খণ্ডটো চোৱাৰ বাবে ধন্যবাদ আমি আশা কৰিলোঁ এই পডকাষ্টৰ এপিছ'ডটো চাই আপোনালোকে ভাল পালে যদি চাই ভাল পালে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব কাৰণ যেতিয়া আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ভিডিঅ'টো লাইক কৰে আমি উৎসাহ পাওঁ আৰু অলপ কষ্ট কৰি এটা নতুন ভিডিঅ' এটা নতুন পডকাষ্ট বনাবলৈ এই পডকাষ্টটো শুনাৰ বাবে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ